সকলোকে স্বাগতম জানাইছোঁ মোৰ এইখন ভিডিঅ'লৈ। মই শ্ৰী বিনয় কুমাৰ সতনামে আজি আপোনাৰ কাৰণে লৈ আহিছোঁ ৰিজনিঙৰ এটা মষ্ট ইম্পৰ্টেণ্ট টপিক আৰু এটা ইণ্টাৰেষ্টিং টপিক। আজিৰ টপিকটো হৈছে ছিটিং এৰেঞ্জমেণ্ট। ছিটিং এৰেঞ্জমেণ্ট ক'বলৈ গ'লে প্ৰায়ভাগ হিচাপত আপোনালোকে প্ৰায়ভাগ কুৱেশ্যন দেখা পোৱা যায় আৰু তাতে আপোনাৰ চাব ল'ৰা ছোৱালীবিলাকে প্ৰায় কনফিউজন হয় যে কিছুমান কুৱেশ্যনৰ চাব আপোনাৰ ৰাইটত দি আছে, ইমিডিয়েট লেফ্টত দি আছে আৰু তেনেকুৱা বহুত ধৰণৰ কথা লগাই পেলাই কুৱেশ্যনবিলাক ছেটআপ কৰা হয়। গতিকে তেনেকুৱা কুৱেশ্যনবিলাক কৰোঁতে কিছুমান ল'ৰা ছোৱালীবিলাক বহুত কনফিউজন হয় আৰু অসুবিধাৰ সৃষ্টি হয়। গতিকে তেনেকুৱা কিছুমান প্ৰশ্নৰ উত্তৰ এই মোৰ এইখন ভিডিঅ'ত দিয়া হ'ব। গতিকে যিসকলে বৰ্তমান এইখন ভিডিঅ' চাই আছে তেখেতসকলে নিজৰ পেন আৰু পেপাৰটো ওচৰত লৈ লয় আৰু ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নোহোৱাকৈ মোৰ ভিডিঅ'টো চাই থাকে যেন। আপোনালোকে চাব যেতিয়া মোৰ এইখন ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ ছিটিং এৰেঞ্জমেণ্ট সহজ যাব আৰু সেইবিলাকে কুৱেশ্যন চাব আপোনালোকে প্ৰথমতে এটেম্প্ট কৰিবলৈ বিচাৰিব। গতিকে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে মই আপোনালোকক দেখাব বিচাৰিম যে ছিটিং এৰেঞ্জমেণ্ট কেনেকুৱা টাইপৰ থাকে। ছিটিং এৰেঞ্জমেণ্ট প্ৰায়ভাগ যেতিয়া এক্সামত সোধা হয় তেতিয়াহ'লে আপোনাৰ চাব তাতে ছিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যনবিলাক কিছুমান আপোনাৰ চাব তাতে লিনিয়াৰ এৰেঞ্জমেণ্ট থাকিব। ইয়াতে মই লিনিয়াৰ এৰেঞ্জমেণ্ট মানে চাপ'জ ইয়াত দি দিছোঁ মই, মানে কিছুমান ধৰক 7-8জন মানুহ দিয়া থাকিব এনেকুৱা এ বি চি ডি, সেই 7-8জন মানুহবিলাক কি কোৱা হ'ব আপোনাৰ এনেকুৱা আপোনাৰ ৰ'ত বহি আছে বুলি কোৱা হ'ব। আৰু ক'ব যে আপোনাৰ কিছুমান মানুহ আপোনাৰ ৰাইটত বহি আছে আকৌ কিছুমান মানুহ আকৌ লেফ্টত বহি আছে, সেই তেনেকুৱা মানে কুৱেশ্যনবিলাক থাকিব। আৰু কিছুমান ধৰক কিছুমান তাতে কনচেপ্টো কিছুমান থাকিব, সেই কনচেপ্টবিলাক এই ভিডিঅ'টোত মই দেখুৱাম। তাৰপিছত চাব যে আপোনাৰ লিনিয়াৰ এৰেঞ্জমেণ্টৰ পিছতে আপুনি চাব কিছুমান আৰু কিছুমান বেলেগ টাইপৰ কুৱেশ্যন থাকিব, সেইটো হ'ল আপোনাৰ স্কুৱেৰ টাইপৰ কিছুমান টেবুল থাকিব। সেই স্কুৱেৰ টেবুলত মানে কিছুমান মানুহে আপোনাৰ বহি আছে বুলি ক'ব, এনেকুৱা তেনেকুৱা টাইপৰ কুৱেশ্যন থাকিব, এনেকুৱা 4টা মানুহ বহিব। আকৌ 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 ক'ব পাৰে যে 8জন মানুহ বহি আছে এটা আপোনাৰ স্কুৱেৰ টেবুলত, আপোনাৰ কোণাত কিছুমান বহি আছে আৰু কোৱা হ'ব কিছুমান আকৌ কোৱা হ'ব মাজত বহি আছে, এনেকুৱা এনেকুৱা পইণ্টত বহি থাকিব। তাৰপিছত আকৌ কোৱা থাকিব যে কিছুমান 8জন 7জন মানুহ কিছুমান মানে কি হ'ব আপোনাৰ এনেকুৱা চাৰ্কুলাৰ টেবুল এটাত বহি আছে। 8জন মানুহ হ'লে আপোনাৰ 8টা পইণ্ট হ'ব, ইয়াতে 8টা পইণ্ট ধৰক ইয়াতে আপোনাৰ বহিব পাৰে, ইয়াতো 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 সেইটো। গতিকে এনেধৰণৰ কুৱেশ্যনবিলাক থাকিব। প্ৰথমতে থাকিব পাৰে আপোনাৰ লিনিয়াৰ এৰেঞ্জমেণ্ট থাকিব পাৰিব। লিনিয়াৰ এৰেঞ্জমেণ্টত ধৰক আপোনাৰ 7-8জন মানুহ একেখন ৰ'ত বহি আছে আৰু আপোনাক সুধিব পাৰে যে ধৰক ইমিডিয়েট লেফ্টত বহি আছে, ইমিডিয়েট ৰাইটত বহি আছে, এনেকুৱা টাইপৰ কুৱেশ্যনবিলাক থাকিব। তাৰপিছত আকৌ থাকিব পাৰে আপোনাৰ ৰেক্টেংগুলাৰ, ৰেক্টেংগুলাৰ শ্বেপত মানে এনেকুৱা টাইপৰ আপোনাৰ হেৰি কুৱেশ্যন থাকিব য'ত থাকিব কি হ'ব আপোনাৰ 8জন মানুহ থাকিব পাৰে। আৰু এই 8জন মানুহ হ'ব পাৰে আপোনাৰ কি হ'ব কোণত বহিব আৰু কৈ দিব আপোনাৰ কি হ'ব লাগিব আপোনাৰ এনেকুৱা মাজত বহি আছে বুলি ক'ব। গতিকে এনেকুৱা কুৱেশ্যনবিলাক থাকিব। তাৰপিছত আকৌ থাকিব পাৰে চাৰ্কুলাৰ এৰেঞ্জমেণ্ট। চাৰ্কুলাৰ মানে কি হ'ব 7-8জন মানুহ ক'ব যে আপোনাৰ এনেকুৱা চাৰ্কুলাৰ টেবুলৰ এটাত বহি আছে, টেবুলটোত বহি পেলাই আপোনাৰ কি হ'ব মানে কাৰোবাক এটা আনটোক ফেচ কৰি আছে এনেকুৱা কিছুমান কুৱেশ্যনবিলাক থাকিব। সেই গোটেই কুৱেশ্যনবিলাক লৈ লৈ আমি কি কৰিব লাগিব এনচাৰটো ওলাব লাগিব। তাৰপিছত থাকিব পাৰে আপোনাৰ ট্ৰায়েংগুলাৰ শ্বেপত থাকিব পাৰে টেবুলটো, কেতিয়াবা আপোনাৰ 3জন বা 6জন মানুহ আপোনাৰ এনেকুৱা ট্ৰায়েংগুলাৰ শ্বেপত বহিব পাৰে য'ত মানে কি হ'ব আপোনাৰ 3জন মানুহ এনেকৈ কোণত বহিব পাৰে আৰু বাকী আপোনাৰ 3জন ক'ত বহিব পাৰিব আপোনাৰ এনেকুৱা মাজত বহিব পাৰিব টেবুলত। তাৰপিছত থাকিব পাৰে আপোনাৰ হেক্সাগনেল আৰু থাকিব পাৰে পেণ্টাগনেল। প্ৰায়ভাগ এক্সামত আপোনাৰ লিনিয়াৰ থাকিব পাৰে, ৰেক্টেংগুলাৰ আৰু চাৰ্কুলাৰ, এই 3টাৰ ভিতৰতে আপোনাৰ যিকোনো এটা কুৱেশ্যন সোধা হয় আৰু সেইটো আপোনাৰ কুৱেশ্যনতে আপোনাৰ এনচাৰটো ওলাব লাগিব। ট্ৰায়েংগলটো প্ৰায় আপোনাৰ কম সোধা হয় বা আপোনাৰ হেক্সাগন আৰু পেণ্টাগনত বহুত কম সোধা হয়। গতিকে আপোনালোকে যিমান পাৰে লিনিয়াৰ এৰেঞ্জমেণ্ট, ৰেক্টেংগুলাৰ আৰু চাৰ্কুলাৰ এৰেঞ্জমেণ্টৰ যিমান কুৱেশ্যন আছে পাৰিলে প্ৰেক্টিছ কৰিব। তাৰ আগতে মই কুৱেশ্যনবিলাক চলিউশ্যন কেনেকৈ কৰিব লাগিব সেইটো দেখুৱাৰ আগতে মই কিছুমান কনচেপ্ট আছে সেই কনচেপ্টবিলাক বুজাই দিওঁ। যে ছাপ'জ যদি ক'ৰবাত যদি দিয়া থাকে যে আপোনালোকে যে ইমিডিয়েট লেফ্ট, ইমিডিয়েট ইমিডিয়েট ৰাইট, তেনেকুৱাহ'লে কি হ'ব লাগিব ছাপ'জ এ বহি আছে আৰু এ আপোনাৰ কি হ'ব লাগিব ইমিডিয়েট ৰাইট, ইমিডিয়েট ৰাইটটো হ'ব আপোনাৰ এটোৰ কাষত যোনটো লাগি আছে সেই পইণ্টটো হ'ব আপোনাৰ কি হ'ব ইমিডিয়েট পইণ্ট। যদি ইমিডিয়েট লেফ্ট হয় তেতিয়া হ'ব ইয়েৰ ইয়েৰ একেবাৰে মানে একদম কাষত লাগি থকা যোনটো পইণ্ট হ'ব সেইটো হ'ব আপোনাৰ ইমিডিয়েট লেফ্ট। তাৰপিছত হ'ব আপোনাৰ যদি যে কয় যে এ ইজ 3 পিপল এৱে ফ্ৰম বি ইট মিনছ 3-1, মানে কি হ'ব ছাপ'জ এ আৰু বিৰ মাজত কৈছে যে এ ইজ 3 পিপল এৱে ফ্ৰম বি, মানে কি হ'ব লাগিব এ আৰু বিৰ মাজত 3জন মানুহ আছে। গতিকে এ আৰু বিৰ মাজত 3জন মানুহ যদি আছে তেন্তে 1, 2, 3 3টা মানুহ থাকিব, তাৰপিছতহে বিটো আহিব। এই বস্তুটো কৈ আছে যে মানে কি হ'ব এ এ থাকিব তাৰপিছত আকৌ 3টা মানুহৰ পিছতহে আপোনাৰ বিটো বহি আছে। গতিকে এনেকুৱা পজিশ্যন হ'ব তাত মানে আপোনাৰ যদি এৱে থাকে বা আপোনাৰ যদি পিপল থাকে তেতিয়াহ'লে কি হ'ব 3টা পইণ্ট থাকিব তাৰপিছতে বিটো বহিব। গতিকে সেই বস্তুটো যদি দিয়া থাকে তেতিয়াহ'লে মানে তাৰ মাজত 3জন মানুহ বহিব, সেই বস্তুটো বুজাব। তাৰপিছত যদি কয় যে এ ইজ 2nd টু দি ৰাইট অফ বি,
মানে কি ইয়াত কৈ দিছে, এইটো আপোনাৰ 3 নম্বৰ পইণ্টটো কৈছে যে এই ছেকেণ্ড টু দি ৰাইট অফ বি, মানে আপোনাৰ বিৰ ছেকেণ্ড টু দি ৰাইট, মানে আপুনি দুইজন মানে 2 নম্বৰ পইণ্টত আপোনাৰ কি কোনে বহি আছে, এ বহি আছে। তাৰপিছত যদি যদি কোৱা আছে যে বি ইজ ছেকেণ্ড টু দি ৰাইট অফ এ, মানে আপোনাৰ এৰ ছেকেণ্ড ৰাইটত কোনে বহি আছে, বি বহি আছে। তাৰপিছত হোৱাইন টু পিপল চিট টুগেডাৰ এ এণ্ড বি, মানে আপোনাৰ এ আৰু বিৰ মাজত কেইজন বহিব পাৰে, দুজন মানুহ বহিব পাৰে, তেতিয়াহ'লে আপোনাৰ কি হ'ব, দুটা গেপ হ'ব, তেতিয়াহ'লে আপুনি দুজন মানুহ বহিব পাৰিব। এইটো 3 নম্বৰ পইণ্ট। তাৰপিছত আপোনাৰ ইয়াত দিয়া হৈছে এই এ ইজ টু পিপল এৱে ফ্ৰম বি, মানে কি হ'ব লাগিব, এ টু বিৰ পৰা দুজন মানুহৰ গেপত আছে। গতিকে এনেকুৱা যেতিয়া এৱে থাকিলে আপোনাক কি হ'ব, দুটা পইণ্ট দিব, আৰু যদি কয় যে আপোনাৰ 3টা পইণ্ট থাকে, তেতিয়াহ'লে 3টা পইণ্ট মানুহ আপুনি গেপ দি দিব, সেইটো তেতিয়াহে আপুনি চলিউশ্যনটো পাব। গতিকে এইটো এটা মানে ইম্পৰ্টেণ্ট কনচেপ্ট, আৰু এইটো বস্তুটো আপুনি পাৰিলে স্ক্ৰীনশ্বট এটা লৈ লওক, আৰু স্ক্ৰীনশ্বট লৈ পেলাই সেই বস্তুটো থৈ ল'ব, যেতিয়া প্ৰেক্টিছ কৰিব তেতিয়া এই বস্তুটো যদি কনফিউজন লাগে লগালগ চাই চাই ল'ব পাৰিব। গতিকে বলক আজি কুৱেশ্যনৰ পৰা মই ষ্টাৰ্ট দিওঁ, কেনেকৈ চলিউশ্যন কৰিব লাগিব, তাৰ ট্ৰিক্স কেনেকুৱা থাকিব, তাত কনচেপ্ট কেনেকুৱা হয়, কনচেপ্টটো প্ৰায় বুজাইছোঁ মই। এতিয়া আমি ট্ৰিক্স বা আপোনাৰ কুৱেশ্যনলৈ যাওঁ, কেনেকৈ আমি চলিউশ্যন কৰিম সেইটো বস্তুলৈ যাওঁ। চাওক প্ৰথম কুৱেশ্যনটো কি দিছে, ইফ ৰাজ ইজ 18 ফ্ৰম দি ৰাইট ইণ্ড, ৰাইট ইণ্ডৰ পৰা আপোনাৰ কি মান হ'ব, 18 নম্বৰ পজিশ্যনটো দেখাইছে, এণ্ড বিজয় ইজ 9 ফ্ৰম দি লেফ্ট ইণ্ড, লেফ্ট ইণ্ডৰ পৰা কিমান, ন নম্বৰ পইণ্ট অফ ৰ, এইটো আপোনাৰ কি হ'ব, ৰ'ত বহি আছে, মানে আপোনাৰ এটা লাইনত বহি আছে। তাৰপিছত দিছে এণ্ড অনলি 5 পিপল কেন চিট বিটুইন দেম, আৰু মানে কি হ'ব লাগিব, আৰু ৰাজ আৰু বিজয়ৰ মাজত মাত্ৰ কেইজন মানুহ বহিব পাৰে, 5জন মানুহ বহিব পাৰে। তাৰপিছত সুধিছে ফাইণ্ড আউট দ্য ট'টেল নাম্বাৰ অফ পিপল কেন চিট ইন দেট ৰ, তেতিয়াহ'লে সেই ৰ'ত মানে মানুহে কিমান কিমান মানুহ বহিব পাৰিব, সেই বস্তুটো সুধিছে। গতিকে চাওক একেবাৰে কুৱেশ্যনটো একেবাৰে সহজ, এইটোতো আপোনালোকে প্ৰায়ভাগ এক্সামত আহিয়েই থাকে তেনেকুৱা কুৱেশ্যনবিলাক, আপোনাৰ হেৰি আপোনাৰ যিমান পুলিচৰ এক্সামেই হওক বা আপোনাৰ যিমান আপোনাৰ গভৰ্ণমেণ্ট এক্সাম হওক, এই এনেকুৱা কুৱেশ্যনবিলাক থাকেই প্ৰায়। গতিকে চাওক এইটো একেবাৰে সহজ হ'ল। আপোনাক কৈছে কৈছে যে ৰাজ আপোনাক কি কৈছে, ৰাইট ইণ্ডৰ পৰা 18জন মানুহ 18 নম্বৰ পইণ্টত বহি আছে। ছাপ'জ যদি এইটো লাইন হয় আৰু এইটো যদি আপোনাৰ ৰাজ হয়, তেন্তে আপোনাৰ 18 নম্বৰ পইণ্টত আপোনাৰ কোন বহি আছে, ৰাজ বহি আছে। তাৰপিছত কৈছে আপোনাৰ লেফ্ট ইণ্ডৰ পৰা, এইটো হ'ল আপোনাৰ ৰাইট ইণ্ড হয়নে, আৰু এইটো হ'ল আপোনাৰ লেফ্ট ইণ্ড, লেফ্ট ইণ্ডৰ পৰা আপোনাৰ কিমান কৈছে, বিজয় আপোনাৰ বহি আছে 9 নম্বৰ পইণ্টত, 9 নম্বৰ পইণ্টত বহি আছে বিজয়, বিজয় বিজয় বহি আছে, আৰু তেখেতসকলৰ মাজত কৈ দিছে যে 5জন মানুহ বহিব পাৰে। গতিকে চাওক এইফালে আপোনাৰ বহিব পাৰে 8জন হয়নে, কাৰণ আপোনাৰ 9 নম্বৰ যদি পইণ্ট হয় তেন্তে এইফালে আপোনাৰ 8জন বহিব পাৰিব, 8জন বহিলে এইফালে 8জন হৈ গ'ল। তাৰপিছত আপোনাৰ বিজয়ৰ 1 নম্বৰ পইণ্ট হয়নে, তাৰপিছত আপোনাৰ চাওক এইফালে মাজত আকৌ কিমান বহিব পাৰিব, 5জন বহিব পাৰিব। তাৰপিছত চাওক আকৌ ৰাজৰ পইণ্টটো হ'ল এইফালৰ পৰা আপোনাৰ 18 নম্বৰ পইণ্ট, 18 নম্বৰ মানে কি হ'ব, সি সি 18 নম্বৰ পইণ্টত আছে হয়নে, সি 18 নম্বৰ পইণ্টত আছে। আৰু এইফালে আপোনাৰ চাওক 17, মানে আপোনাৰ 17জন মানুহৰ পিছতহে ৰাজৰ কথা উল্লেখ কৰিছে, গতিকে সেইটো কাৰণে আপোনাৰ কি হ'ব, এইফালে ট'টেল 18জন মানুহ আছে আপোনাৰ ৰাইট ইণ্ডত। গতিকে চাওক কিমান হ'ব ট'টেল, ইয়াতে আমি প্লাছ কৰি দিওঁ, ইয়াতে হৈ যাব আপোনাৰ 8 × 1 ন, ন পাঁচ, ন পাঁচ কিমান হ'ব, 14, 14 × 8 কিমান হ'ব, 32, মানে 32, মানে এইটো ৰ'ত আপোনাৰ ট'টেল মানুহ কিমান কেইজন বহিব পাৰিব, 32 পিপল। গতিকে এনচাৰ কিমান আছে, ইয়াতে 32, অপশ্যন বি দিয়া আছে, গতিকে এনচাৰ হ'ব আপোনাৰ অপশ্যন বি। এতিয়া আমি চাওঁ 2 নম্বৰ কুৱেশ্যনটো কি দিয়া হৈছে, এই 2 নম্বৰ কুৱেশ্যনটো দিয়া হৈছে যে ইফ দি পাৰ্চন চিটিং এট দি ৰাইট হেণ্ড অফ এ, আপোনাৰ কি হ'ব লাগিব, আপোনাৰ এৰ ৰাইট হেণ্ড চাইডে হ'ব লাগিব, বাট লেফ্ট হেণ্ড অফ ডি, হুই ইজ ওৱান অফ দি পাৰ্চন চিটিং বিটুইন এ এণ্ড ডি বাট ক্লক ৱাইজ বিটুইন এফ এণ্ড বি লিভছ দ্য টেবুল, দেন হুই ইজ ডেট। ইয়াতে চাওক কিছুমান কণ্ডিশ্যনবিলাক মেনশ্যন কৰি দিয়া হৈছে, ইয়াতে কৈছে যে প্ৰথমতে এৰ আপোনাৰ ৰাইট হেণ্ড চাইডে হ'ব লাগিব, তাৰপিছত কৈছে আপোনাৰ ডিৰ আপোনাৰ লেফ্ট হেণ্ড চাইডে হ'ব লাগিব, তাৰপিছত কৈছে আকৌ সেই মানুহজন আকৌ কি হ'ব লাগিব, আপোনাৰ এ আৰু ইৰ মাজত বহিব লাগিব, আৰু আপোনাৰ ক্লক ৱাইজ হ'ব লাগিব, এফ আৰু বিৰ মাজত, এফ আৰু বিৰ মাজত কি হ'ব লাগিব, ক্লক ৱাইজ হ'ব লাগিব। গতিকে এনেকৈ যেতিয়া কুৱেশ্যনবিলাক দিয়া থাকিব তাৰ কাৰণে আপোনালোকে এপ্ৰ'চ কি কৰা হ'ব সেইটো চাই লওক। ইয়াতে চাওক প্ৰথমতে যে মানুহ কেইজন কি কি দিয়া আছে, ইয়াতে আপোনাৰ ট'টেল ক'বলৈ গ'লে আপোনাৰ ক'বলৈ গ'লে এ বি ডি ই এণ্ড এফৰ কথা মেনশ্যন কৰা হৈছে, ট'টেল 5জন মানুহ, কিন্তু আপোনাৰ এটা আৰু এজন মানুহৰ কথা মেনশ্যন কৰিছে যোনজন আপোনাৰ কি হ'ব, টেবুলটো এৰি পেলাই গুচি গৈছে, গতিকে ক'বলৈ গ'লে এতিয়া ট'টেল 6জন মানুহৰ কথা মেনশ্যন কৰা হৈছে। গতিকে এইটো কাৰণে কি কৰিব লাগিব, আপুনি 6টা পইণ্ট বনাব লাগিব য'ত আপোনাৰ 6জন মানুহ বহিব লাগিব, সেইটো কাৰণে আপোনাৰ এনেকুৱা 3টা আপোনাৰ আঁচ মাৰি ল'ব, আৰু কি হ'ব লাগিব, গোটেই এটা পইণ্টত এটা প্ৰস্তুত কৰি ল'ব। এতিয়া চাওক 6টা পইণ্ট হৈ গ'ল, আৰু 6টা পইণ্ট 6টা মানুহৰ কাৰণে ইয়াতে প্লেচমেণ্ট কৰিব পাৰিম। তেতিয়া আমি চাওক প্ৰথমতে কণ্ডিশ্যন কি দিছে, আপোনাৰ এ ৰাইট হেণ্ড চাইডে হ'ব লাগিব, যদি মই যদি আপোনাৰ এইটো যদি ইয়াতে প্লেচমেণ্ট কৰোঁ লগালগ কি হ'ব, এইটো আপোনাৰ এ ৰাইট হেণ্ড চাইডে হ'ব। তাৰপিছত কৈছে আপোনাৰ 2 নম্বৰ কণ্ডিশ্যনত ডিৰ আকৌ কি হ'ব লাগিব, লেফ্ট হেণ্ড চাইডে হ'ব লাগিব,
ডি ৰ অকল লেফ্ট হেণ্ড চাইডে হ'ব লাগিব, আৰু কৈছে সেই মানুহজন আপোনাৰ এ আৰু ইৰ মাজত বহিব লাগিব। যদি ইটো যদি ইয়াতে প্লেচমেণ্ট কৰোঁ, ইটো যদি ইয়াতে প্লেচমেণ্ট কৰোঁ, সেই মানুহটো আপোনাৰ কি হ'ব লাগিব, এইটো পইণ্টত বহিব লাগিব। তাৰপিছত চাওক যে ডিৰ আপোনাৰ কি হ'ব লাগিব, লেফ্ট হেণ্ড চাইডে হ'ব লাগিব। ডিৰ যদি মই ইয়াতে যদি প্লেচমেণ্ট কৰোঁ, ডিক ডিক যদি মই ইয়াতে প্লেচমেণ্ট কৰোঁ, তেতিয়াহ'লে কি হ'ব লাগিব, আপোনাৰ ডি এইটো লেফ্ট হেণ্ড চাইডে হ'ব। কিন্তু 2 নম্বৰ যোনটো কণ্ডিশ্যন দিয়া হৈছে, সেই কণ্ডিশ্যনটো দিয়া হৈছে যে এফ আৰু বিৰ ক্লক ৱাইজ ডিৰেকশ্যন থাকিব লাগিব। গতিকে ক্লক ৱাইজ হ'বৰ কাৰণে আকৌ আপোনাৰ মই হয় বিটো ইয়াত প্লেচ কৰিব লাগিব, নহ'লে এফটো ইয়াত প্লেচ কৰিব লাগিব, তেতিয়া আপোনাৰ ক্লক ৱাইজত মিলিব। গতিকে সেইটো কাৰণে কি হ'ব লাগিব, ডিটো আমি এইটো পইণ্টত আপোনাৰ প্লেচমেণ্ট কৰিব লাগিব। তাৰপিছত যদি মই এফটো যদি ইয়াতে প্লেচমেণ্ট কৰোঁ আৰু বিটো যদি ইয়াতে প্লেচমেণ্ট কৰোঁ, আপোনাৰ এই যোনজন আনন পাৰ্চন থাকিব, সেই আনন পাৰ্চনটো ইয়াতে কি হ'ব লাগিব, এইটো পইণ্টত বহিব। গতিকে ধৰণৰ ইয়াত কোনো ধৰণৰ আপোনাৰ চি বা আপোনাৰ অন্য এটা নাম এটা দিয়া নাই, গতিকে আপোনাৰ ইয়াৰ কাৰণে অপশ্যন হ'ব আপোনাৰ ডি, কাৰণ কোনো ধৰণৰ নাম মেনশ্যন কৰা হোৱা নাই, গতিকে ইয়াৰ কাৰণে এনচাৰ হ'ব আপোনাৰ নন অফ দ্য। এইটো কৰাৰ যোনটো আপোনাৰ মেথড আছে, সেই মেথড যদি ভাল পাইছে তেন্তে লাইক এটা কৰিব, নিজৰ ফ্ৰেণ্ডৰ মাজতে শ্বেয়াৰ কৰিব। আৰু এইটো মোৰ ক্লাছত ছিটিং এৰেঞ্জমেণ্টত যিমান বেছি কুৱেশ্যন আছে, সেই বেছি কুৱেশ্যনৰ ওপৰত মানে আপোনাৰ ডিছকাশ্যন কৰা হ'ব। আৰু যোনটো ইয়াৰ পিছত যোনটো কুৱেশ্যন থাকিব, সেইটোত আপোনাৰ ইয়াতকৈ হাৰ্ড কুৱেশ্যনবিলাক মই আপোনাৰ প্লেচমেণ্ট কৰিম, আৰু সেইটো বিষয়ে কেনেকুৱা আপোনাৰ চলিউশ্যন ল'বলৈ সেইটো বিষয়ে শিকাম। গতিকে সেই নটিফিকেশ্যনটো পাবৰ কাৰণে আপুনি কি কৰিব লাগিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া আপোনাৰ নটিফিকেশ্যনটো লগালগ পাব। যেতিয়া আপলোড কৰিম লগালগ আপুনি নটিফিকেশ্যনটো পাব। গতিকে বলক আমি 3 নম্বৰ কুৱেশ্যনলৈ যাওঁ। এতিয়া 3 নম্বৰ কুৱেশ্যন দিয়া আছে যে ফাইভ ফ্ৰেণ্ডছ পি কিউ আৰ এছ এন ডি আৰ ছিটিং অন এ বেঞ্চ ইন এ পাৰ্টিকুলাৰ অৰ্ডাৰ, ৱেয়াৰিং ব্লু ৰেড য়েল' এণ্ড হোৱাইট এণ্ড গ্ৰীন কেপছ, নট নেচাৰেলি ইন দ্য ছেম অৰ্ডাৰ। আপোনাৰ 5জন ফ্ৰেণ্ডৰ কথা মেনশ্যন কৰিছে, গোটেইকেইজনে কি হ'ব আপোনাৰ কেপ পিন্ধি আছে বুলি কৈছে, ডিফাৰেণ্ট কালাৰ। তাৰপিছত প্ৰথম কণ্ডিশ্যন কি দিছে চাওক, যে আপোনাৰ পি ইজ ছিটিং ইন দি ৰাইট অফ কিউ এণ্ড টি এণ্ড ইজ ৱেয়াৰিং এ ৰেড কেপ। তাৰপিছত 2 নম্বৰ কণ্ডিশ্যন দিছে, আৰ ইজ ছিটিং ইন দি ছেকেণ্ড পজিশ্যন ফ্ৰম দি ৰাইট, টি ইজ ৱেয়াৰিং এ ব্লু কেপ, কিউ ইজ ৱেয়াৰিং এ গ্ৰীণ কেপ এণ্ড ইছ ইজ নট এ ৱেয়াৰিং এছ ইজ নট ৱেয়াৰিং এ হোৱাইট কেপ। তাৰপিছত এই কুৱেশ্যনটো আহিছিলে আপোনাৰ এ পি এছ চি 2024 চনৰ যোনটো কুৱেশ্যন পেপাৰ আহিছিলে, 2002 চনৰ ছেকেণ্ড পেপাৰ, তাত আহিছিলে কুৱেশ্যনটো। আৰু প্ৰায়ভাগ মানুহে সেই কুৱেশ্যনটোৰ চলিউশ্যন ওলাইছিলে। সেই কুৱেশ্যনটো কৰিবৰ কাৰণে মেইন এপ্ৰ'চটো কি হ'ব সেইটো চাই লওক। প্ৰথমতে ইয়াতে এতিয়া চাওক, 5জন ফ্ৰেণ্ডৰ কথা মেনশ্যন কৰিছে, হয়নে, পি কিউ আৰ এছ টি, 5জন মানুহে কি কৰিছে আপোনাৰ, গোটেই আপোনাৰ এটা বেঞ্চত বহি আছে। বেঞ্চ বহিবৰ কাৰণে আপোনাৰ কি হ'ব আপোনাৰ 5জন মানুহে আপোনাৰ কি হ'ব আপোনাৰ বেঞ্চত বহি আছে, 5টা পইণ্টত, 5টা পইণ্টত বহি পেলাই আপোনাৰ কি কৰিছে, আপোনাৰ কেপ পিন্ধি আছে বুলি কৈছে। গতিকে প্ৰথম কণ্ডিশ্যন কি দিছে চাওক, যে পি ইজ ছিটিং অন দি ৰাইট অফ কিউ, পি ছিটিং অন দি ৰাইট অফ কিউ এণ্ড টি এণ্ড ইজ ৱেয়াৰিং এ ৰেড কেপ। ইয়াতে চাওক পিটো হ'ব আপোনাৰ কিউৰ ৰাইটত, আকৌ পিন্ধিব লাগিব কি হ'ব আপোনাৰ, তেওঁ ৰেড কেপ পিন্ধিব। তাৰপিছত আপোনাৰ 2 নম্বৰ কণ্ডিশ্যন কি দিছে, আৰ ইজ ছিটিং দ্য ছেকেণ্ড পজিশ্যন ফ্ৰম দি ৰাইট, আৰ বহিব ৰাইট ইনৰ পৰা ছেকেণ্ড পজিশ্যন, গতিকে এইটো হ'ল ফাৰ্ষ্ট পজিশ্যন, এইটো ছেকেণ্ড পজিশ্যন, গতিকে আৰ বহিব ইয়াত। তাৰপিছত কৈছে 3 নম্বৰ কণ্ডিশ্যন, টি ইজ ৱেয়াৰিং এ ব্লু কেপ, আকৌ টি পিন্ধিব আপোনাৰ ব্লু কেপ, ব্লু কেপ। তাৰপিছত দিছে আপোনাৰ কিউ ইজ ৱেয়াৰিং এ গ্ৰীণ কেপ, কিউ পিন্ধিব গ্ৰীণ কেপ, কিউ পিন্ধিব গ্ৰীণ কেপ। এছ ইজ কিউ ইজ ৱেয়াৰিং এ গ্ৰীণ কেপ, এছ ইজ নট ৱেয়াৰিং এ হোৱাইট কেপ, গতিকে হোৱাইট পিন্ধিব। আৰু এটা কালাৰ থাকিব, সেইটো হ'ল আপোনাৰ কি হ'ব, য়েল' কালাৰ, য়েল' কালাৰ পিন্ধিব এছে। গতিকে চাওক পি বহিব আপোনাৰ, পি বহিব, পি ইজ ছিটিং অন দি ৰাইট অফ কিউ, ৰাইট অফ কিউ হ'ব লাগিব এণ্ড টি, টি আপোনাৰ ৰাইট হ'ব লাগিব, আৰু আপোনাৰ কিউৰ ৰাইটত কি বহিব লাগিব, পি এ বহিব লাগিব, আৰু থাকি গ'ল আপোনাৰ য়েছ, গতিকে আপোনাৰ য়েছ বহিব একেবাৰে শেষত। আমাৰ কুৱেশ্যন কি দিছে চাওক ইয়াতে, হোৱাট ইজ দ্য কালাৰ অফ কেপ অৰ্ন বাই আৰ এণ্ড হিজ ছিটিং পজিশ্যন ফ্ৰম দি লেফ্ট, গতিকে আপোনাৰ চাওক আমি আৰুটো অলৰেডি ওলাই থৈছোঁ, আৰু এ পিন্ধিব আপোনাৰ ইয়াতে হোৱাইট কালাৰ, হোৱাইট কালাৰ, আৰু আপোনাৰ লেফ্টৰ পৰা কিমানৰ পজিশ্যন হ'ব, ফ'ৰ্থ, হয়নে, 1, 2, 3, 4, গতিকে আপোনাৰ আৰ বহি আছে 4 নম্বৰ পজিশ্যন, গতিকে আপোনাৰ আৰু পজিশ্যন হ'ব ফ'ৰ্থ, গতিকে এইটো কাৰণে আপোনাৰ এনচাৰ হ'ব আপোনাৰ অপশ্যন ডি, অপশ্যন ডি হ'ব ইয়াতে। অপশ্যন ডি, আৰু যিসকলে অপশ্যন ডি ক্লিক কৰিছে সেইসকলৰ আপোনাৰ নিশ্চয় এনচাৰটো কাৰেক্ট হ'ব। এতিয়া আমি আহিছোঁ 4 নম্বৰ কুৱেশ্যনলৈ। 4 নম্বৰ কুৱেশ্যন কি দিছে চাওক, যে ছিক্স ফ্ৰেণ্ডছ এ বি চি ডি ই এণ্ড এফ আৰু ছিটিং ইন এ ৰ' ফেচিং নৰ্থ। ইয়াতে আপোনাৰ 6জন মানুহৰ ফ্ৰেণ্ডৰ কথা মেনশ্যন কৰিছে, গতিকে আমি ইয়াত কি দিছে ইয়াত চাই লওঁ। 4 নম্বৰ কুৱেশ্যন কি দিছে চাওক, ছিক্স ফ্ৰেণ্ডছ এ বি চি ডি ই এণ্ড এফ আৰু ছিটিং ইন এ ৰ' ফেচিং নৰ্থ। 6জন মানুহ আছে আৰু গোটেইকেইজন আপোনাৰ কি এটা আপোনাৰ ৰ'ত বহি আছে আৰু নৰ্থ ডিৰেকশ্যনত আপোনাৰ মুখ কৰি আছে। তাৰপিছত প্ৰথম কণ্ডিশ্যন কি দিছে চাওক, এ ইজ ছিটিং থাৰ্ড টু দ্য লেফ্ট অফ বি
এন্ড সেকেন্ড টু দি রাইট অফ এফ। প্রথম কন্ডিশন দিছে যে আপনার এ হব, এ হব, এ ইজ সিটিং থার্ড টু দি লেফট অফ বি, বি হব লাগিব আপনার থার্ড পজিশনত, গতিকে আপনার কি হব লাগিব এ আর বির মাজত দুজন মানুহ হব লাগিব। তারপর দিছে এন্ড সেকেন্ড টু দি রাইট অফ এফ, আর এফর কি হব লাগিব সেকেন্ড টু দি রাইট অফ এফ, মানে এফর আপনার দুই নম্বর পজিশন কি হব লাগিব এ বহিব। তারপর দিছে ডি ইজ সিটিং টু দি ইমিডিয়েট লেফট অফ সি, ডি হব সির ইমিডিয়েট ল্যাপটপ। তারপর দিছে হু ইজ নট সিটিং এট আইদার ইন আইদার অফ দ্য ইনস, হু ইজ সিটিং ইন দি থার্ড পজিশন ফ্রম দি লেফট ইন, গতিকে কোশ্চেনটো একেবাৰে সহজ। এনেকৈ যেতিয়া কোশ্চন দিয়া থাকিব তাৰ কাৰণে এপ্ৰচটো কি হ'ব চাই লওক, যে আপোনাৰ চাওক ইয়াতে আপোনাৰ ছজন মানুহৰ কথা মেনশ্যন কৰিছে, ছজন কথা ফ্ৰেণ্ডৰ কথা মেনশ্যন কৰিছে, গতিকে আমি আমি কি কৰিম ইয়াতে আকৌ গোটেইকেইজন মানুহে আপোনাৰ এটা ৰদ বহি আছে, গতিকে আমি কি হ'ব এইটো আপোনাৰ এৰেঞ্জমেণ্টটো লিনিয়াৰ এৰেঞ্জমেণ্ট হ'ব। লিনিয়াৰ এৰেঞ্জমেণ্টৰ কাৰণে আপোনাৰ ছটা পজিশ্যন কৰিলোঁ আমি ইয়াতে, 1, 2, 3, 4, 5, 6। তাৰপিছত প্ৰথম কণ্ডিশ্যনটো কৈছে যে আপোনাৰ এ হ'ব লাগিব বিৰ, এ হ'ব আপোনাৰ বিৰ থাৰ্ড টু দি লেফট অফ বি, এ ছিটিং থাৰ্ড টু দি লেফট অফ বি, বিৰ আপোনাৰ থাৰ্ড টু দি লেফট অফ হ'ব লাগিব, হয়নে? যদি বিটো আমি যদি ইয়াত প্লেচ কৰোঁ, বিটো যদি আমি ইয়াত প্লেচ কৰোঁ, লগালগ কি হ'ব থাৰ্ড পজিশ্যন, 1, 2, 3, থাৰ্ড টু দি লেফট অফ বি, গতিকে দুজন মানুহ হ'ব লাগিব। তাৰপিছত কৈছে আপোনাৰ এণ্ড ছেকেণ্ড টু দি ৰাইট অফ এফ, ছেকেণ্ড টু দি ৰাইট অফ এফ, গতিকে এফৰ ছেকেণ্ড টু দি ৰাইট অফ আপোনাৰ এ। তাৰপিছত কৈছে যে ডি ইজ ছিটিং ইমিডিয়েট লেফট অফ চি, গতিকে চি হ'ব আপোনাৰ, ডি হ'ব চিৰ ইমিডিয়েট লেফটত, গতিকে ডি হৈ গ'ল চিৰ ইমিডিয়েট লেফটত, গতিকে এইটো পজিশ্যন দিব পাৰিম কাৰণ ইয়াতে দুটা পজিশ্যন খালী হৈ আছে, গতিকে থাকি গ'ল এ বি চি ডি ই, ইটো থাকি গ'ল, গতিকে ই বহিব ইয়াতে। তাৰপিছত সুধিছে আমাক পজিশ্যন যে হু ইজ ছিটিং থাৰ্ড পজিশ্যন ফ্ৰম দি লেফট ইন, গতিকে লেফট ইনৰ পৰা থাৰ্ড পজিশ্যন কোন বহি আছে আপোনাৰ, এইটো হ'ল লেফট ইন, এইটো হ'ল ৰাইট ইন, গতিকে থাৰ্ড পজিশ্যনটো হৈ গ'ল এ, হয়নে? থাৰ্ড পজিশ্যন বহি আছে আপোনাৰ এ, গতিকে এনচাৰ হ'ব আপোনাৰ অপশ্যন চি, হয়নে? অপশ্যন চি, এইটো কুৱেশ্যন একেবাৰে সহজ হৈছিল। আমি এতিয়া 5 নম্বৰ কুৱেশ্যন, এতিয়া চাওক 5 নম্বৰ কুৱেশ্যন কি দিয়া হৈছে। 5 নম্বৰ কুৱেশ্যন দিছে যে আঠজন 8 পাৰ্চনছ এ বি চি ডি ই এফ জি এন এইচ আৰ চিটিং ইন এ লাইন এণ্ড এন ইকুৱেল নম্বৰ অফ পাৰ্চনছ আৰ চিটিং ফেচিং নৰ্থ ডিৰেকশ্যন এণ্ড চাউথ ডিৰেকশ্যন, নট মোৰ দেন টু কনজিকিউটিভ এডজাচেণ্ট পাৰ্চনছ ফেচ ইন দ্য চেম ডিৰেকশ্যন, পাৰ্চনছ এট এক্সট্ৰিমিটিজ ফেচ ইন দ্য চেম ডিৰেকশ্যন, গতিকে কৈ দিছে চাওক যে আপোনাৰ 8জন মানুহে এটা লাইনত বহি আছে আৰু আপোনাৰ 4জন মানুহে নৰ্থ কৰি আছে আৰু 4জন মানুহে চাউথ কৰি আছে, আৰু তাৰে আপুনি কি বুলি ক'ব দুজনতকৈ বেছি মানুহে আপোনাৰ চেম ডিৰেকশ্যন কৰিব নোৱাৰিব আৰু এক্সট্ৰিমিটিজ যিবিলাক বহিব সেইসকলে চেম ডিৰেকশ্যন কৰিব, গতিকে এইটো কণ্ডিশ্যন দি দিছে। এই কণ্ডিশ্যনটো লৈ পেলাই আমি কি কৰিম ছিটিং এৰেঞ্জমেণ্টটো ল'ব লাগিব। আৰু কণ্ডিশ্যন দিছে যে এ ক'ত বহিব বি ক'ত বহিব, এই গোটেই কণ্ডিশ্যনটো ডিছক্ৰাইব কৰা হৈছে ইয়াতে। এই কণ্ডিশ্যনবিলাক কি কৰিব আপুনি প্ৰথমতে লিখি ল'ব পইণ্ট হিচাপে, পইণ্ট হিচাপে কি দিছে চাওক, কি দিছে এ ছিজ থাৰ্ড টু দি ৰাইট অফ ডি এণ্ড ইমিডিয়েট হু ছিজ ইমিডিয়েট ৰাইট অফ এইচ, তাৰপিছত দিছে আপোনাৰ ডিৰ আপোনাৰ ইমিডিয়েট থাৰ্ড টু দি ৰাইটত বহিব আপোনাৰ এ আৰু তাৰ আপোনাৰ ইমিডিয়েট ৰাইট হ'ব আপোনাৰ এইচৰ, আকৌ দিছে আপোনাৰ এইচ ফেচেছ নৰ্থ ডিৰেকশ্যন, এইটো আপোনাৰ এটা পইণ্ট দিছে ক্ৰুচিয়েল পইণ্ট, এই ক্ৰুচিয়েল পইণ্টত নোট কৰি লওক যে এইট ফেচ কৰিব আপোনাৰ নৰ্থ ডিৰেকশ্যন। তাৰপিছত দিছে টু পিপল ছিট বিটুইন এ এণ্ড ডি, আৰু 2 নম্বৰ পইণ্টটো এই দিছে যে আপোনাৰ দুজন মানুহ বহিব পাৰিব এ আৰু ইৰ মাজত। তাৰপিছত দিছে ডি ডাজন ছিট এট দি এক্সট্ৰিম ইন, ডি কোনো ধৰণৰ এক্সট্ৰিম বা আপোনাৰ শেষৰ ফালে বহিব নোৱাৰিব। তাৰপিছত দিছে বি ছিট ইমিডিয়েট ৰাইট অফ চি এণ্ড বোথ ফেচ চাউথ ডিৰেকশ্যন, দুয়োটা কি হ'ব লাগিব আপোনাৰ আকৌ চাউথ ডিৰেকশ্যন হ'ব আৰু দুয়োটা ওচৰ ওচৰি হ'ব, ইমিডিয়েট ৰাইট হ'ব। গতিকে 3 নম্বৰ কণ্ডিশ্যনটো লিখি লওক ইয়াতে বি আৰু চি চাউথ ডিৰেকশ্যন হ'ব আৰু ইমিডিয়েট ৰাইট হ'ব। তাৰপিছত দিছে বি এণ্ড এ আৰ নট এডজাচেণ্ট টু ইচ আদাৰ, বি আৰু এ কোনো ধৰণৰ এডজাচেণ্ট হ'ব নোৱাৰিব। 4 নম্বৰ কণ্ডিশ্যন মানে কি হ'ব, এৰ ওচৰত বি হ'ব নোৱাৰিব, হয়নে? এৰ ওচৰত বি হ'ব নোৱাৰিব, এৰ ওচৰত বি হ'ব নোৱাৰিব, এই কণ্ডিশ্যনটো লিখি লওক। তাৰপিছত দিছে জি ডাজন ফেচ চাউথ, যদি জি যদি আপোনাৰ চাউথ ডিৰেকশ্যন ফেচ নকৰে লগালগ কি হ'ব আপোনাৰ নৰ্থ হ'ব। এতিয়া চাওক আমি গোটেই কণ্ডিশ্যনবিলাক লিখি ল'লোঁ, এতিয়া আপোনাক ইয়াৰ কাৰণে এপ্ৰ'চ কি কৰিব আপুনি ডাইৰেক্টলি, ইয়াতে 8জন মানুহ আছে, গতিকে 8জন মানুহৰ কাৰণে আপুনি কি কৰিব লাইন এটা মাৰি ল'ব আৰু এটা লাইন মাৰি ল'ব, যদি কণ্ডিশ্যনটো আহি যায় তেতিয়াহ'লে সেইটো কাৰণে লাগিব, সেইটো কাৰণে 8টা ভাগ কৰি লওক, 2, 3, 4, 5, 6, 7, 8, 8টা ভাগ কৰিলোঁ আৰু এইটো 8টা ভাগ কৰি লওক, 1, 2, 3, 4, 5, 6, 7, 8, 8টা ভাগ হৈ গ'ল। কণ্ডিশ্যন কি দিছে আপোনাৰ এ ছিজ থাৰ্ড টু দি ৰাইট অফ ডি, আপোনাৰ কি হ'ব এ ৰ আপোনাৰ থাৰ্ড টু দি ৰাইট কি বহিব আপোনাৰ ডি বহিব, যদি ডিটো আমি যদি ইয়াত পুট কৰোঁ তেতিয়া কি হ'ব আপোনাৰ
আৰু দি কোনো ধৰণৰ এক্সট্ৰিম লৈ বহিব নোৱাৰিব, ইয়াতো বহিব নোৱাৰিব, ইয়াতো বহিব নোৱাৰিব, ডিটো ইয়াত পুট কৰিলোঁ আৰু নেক্সট আপোনাৰ ডিটো মই ইয়াত পুট কৰি চাওঁ, একেবাৰে দুটা কম্বিনেশ্যন কেৰি কৰি চাওঁ। আপোনাৰ নৰ্থ আৰু চাউথ ডিভিশ্যন থাকিব, আপুনি লগালগ কি কৰিব, দুটা এনেকুৱা লাইন মাৰিব লাগিব, তেতিয়া আপোনাৰ কি হ'ব চলিউশ্যনটো ল'ব, কাৰণ ইয়াতে আপোনাৰ দুটা কণ্ডিশ্যন আছে, নৰ্থো হ'ব পাৰে চাউথ হ'ব পাৰে, গতিকে এইটো ক্ষেত্ৰত আপুনি সদায় কি কৰিব, দুটা লাইন মাৰি পেলাইহে চলিউশ্যনটো ল'ব, এতিয়া আপোনাৰ সুবিধা হ'ব। তাৰপিছত গৈছে আপোনাৰ ডি ডি থাৰ্টো দি ৰাইটত বহিব আপোনাৰ এ, হয়নে, গতিকে এইটো মই ইয়াত পুট কৰিলোঁ, তেতিয়া যদি থাৰ্টো দি ৰাইট হয় লগালগ কি হ'ব, এইটো আপোনাৰ ডিটো হ'ব আপোনাৰ নৰ্থ ডিৰেকশ্যন, আৰু ইয়াতে চাওক থাৰ্টো দি ৰাইট অফ ডি হ'লে কি হ'ব আপোনাৰ ডিটো আপোনাৰ চাউথ, হয়নে, আৰু এইটো আহি যাব ইয়াতে। তাৰপিছত চাওক কি হৈছে, ডি হয় আপোনাৰ ইমিডিয়েট ৰাইট অফ এইচ, ইমিডিয়েট ৰাইট অফ এইচ হয় ৰাইট, গতিকে এইচটো আমি ইয়াতে পুট কৰিলোঁ, আৰু ইয়াতে কি হ'ব আপোনাৰ কৈ দিছে এইচ হয় আপোনাৰ নৰ্থ ডিৰেকশ্যন, এইটো মানে কণ্ডিশ্যনটো কৈ দিছে যে এইচটো হয় আপোনাৰ নৰ্থ ডিৰেকশ্যনত বহি আছে, গতিকে এইচৰ ইমিডিয়েট ৰাইট হ'ব ডি, এইটো হৈ গ'ল কণ্ডিশ্যন। তাৰপিছত ইয়াতে চাওক আপোনাৰ ডি ইয়াত বহি আছে, আৰু ডিৰ ইমিডিয়েট ৰাইট হ'ব আপোনাৰ এইচ, গতিকে এইচৰ ইমিডিয়েট ৰাইটত বহি আছে আপোনাৰ ডি, গতিকে সেইটো কাৰণে ইয়াত বহি গ'ল আপোনাৰ এইচ। তাৰপিছত গৈছে আপোনাৰ এ আৰু ইৰ মাজত দুজন মানুহ বহিব, গতিকে এইটো মই ইয়াত পুট কৰিলোঁ, আৰু ইয়াতে চাওক এ আৰু ইৰ মাজত দুজন মানুহ বহিব, গতিকে এ আৰু ইৰ দুটা পুট কৰিলোঁ। তাৰপিছত কৈছে বি আৰু চি এডজেচেণ্ট হ'ব নোৱাৰিব, কিন্তু বি বহিব চি ইমিডিয়েট ৰাইটত, গতিকে বি বহিব ইয়াতে আৰু চি বহিব ইয়াতে, কাৰণ চাউথ ডিৰেকশ্যন চলি আছে, চাউথ ডিৰেকশ্যনৰ লগে লগে কি হ'ব ইমিডিয়েট ৰাইট হ'ব চিৰ, চিৰ ইমিডিয়েট ৰাইটত বি বহি আছে, গতিকে কণ্ডিশ্যন ফিল আপ হৈ গ'ল। ইয়াতে চাওক ইয়াতে দুটা খালী আছে, ইয়াতে দুটা খালী আছে, কিন্তু মই যদি ইয়াতে বি পুট আপ কৰোঁ লগে লগে কি হ'ব কণ্ডিশ্যনটো কণ্ট্ৰাডিক্ট হৈ যাব, গতিকে সেইটো কাৰণে কি হ'ব বিটো মই ইয়াতে দিব লাগিব, বি যদি ইয়াত দিওঁ চি যদি ইয়াত দিওঁ, আৰু চিটো কৈয়ে দিছে যে চাউথ ডিৰেকশ্যন কৰিব, বিও চাউথ ডিৰেকশ্যন কৰিব। তাৰপিছত চাওক যে আপোনাৰ জি ডাজন ফেচ চাউথ, গতিকে জি আপোনাৰ কি কৰিব নৰ্থত বহিব, গতিকে নৰ্থ নৰ্থ ডিৰেকশ্যনত বহিব জি, গতিকে চাওক ইয়াতে চাওক কণ্ডিশ্যনটো মই মিলাই দিছোঁ, ইয়াতে আপোনাৰ দুটা আপোনাৰ চাউথ ডিৰেকশ্যন কৰি আছে, গতিকে এইটো আপোনাৰ কি হ'ব নৰ্থ ডিৰেকশ্যন হ'ব, এতিয়া এইটো নৰ্থ ডিৰেকশ্যন ইয়াত কৈ দিছে যে আপোনাৰ পাৰ্চনছ এট এক্সট্ৰিম ইডছ, পাৰ্চনছ এট এক্সট্ৰিম ইডছ ফেচ ইন দ্য চেম ডিৰেকশ্যন, যদি ইয়াতে আপোনাৰ নৰ্থ হয় এইটো কি হ'ব আপোনাৰ নৰ্থ ডিৰেকশ্যন হ'ব, ইয়াতে চাওক আপোনাৰ নৰ্থ হৈ আছে, গতিকে এইটো কি হ'ব আপোনাৰ নৰ্থ ডিৰেকশ্যন, কণ্ডিশ্যন ফিল আপ হৈ গ'ল। এতিয়া চাওক আপোনাৰ জি কৈছে জি ডাজন ফেচ চাউথ, গতিকে জি আপোনাৰ কি হ'ব আপোনাৰ নৰ্থত বহিব, হয়নে, জি যদি নৰ্থ বহি আছে তেন্তে আপোনাৰ ইয়াত থাকি গ'ল আপোনাৰ জি, যদি ইয়াতে দিওঁ আৰু ইয়াতো থাকি গ'ল ইয়াতে, হয়নে, ইয়াতো থাকি গ'ল ইয়াতে, জি হৈ গ'ল নৰ্থ। ইয়াতে চাওক আমাৰ কণ্ডিশ্যনটো চাওক, এতিয়া চাৰিজন চাউথ হ'ব লাগিব, চাৰিজন নৰ্থ হ'ব লাগিব, চাউথ হৈ গ'ল এক দুই তিনি, তিনিজন হৈ গ'ল আপোনাৰ চাউথ, আৰু আপোনাৰ কি হৈছে ইয়াতে এক দুই তিনি চাৰি, এতিয়া চাওক ইয়াত দুটা দুজন চাউথ আছে, চাউথৰ পিছত আপোনাৰ চাউথ হ'ব নোৱাৰিব, কাৰণ ইয়াতে নৰ্থ হ'ব লাগিব, কণ্ডিশ্যন কৈয়ে দিছে যে আপোনাৰ দুজনকে বেছি চেম ডিৰেকশ্যন হ'ব নোৱাৰিব, গতিকে যদি চাউথ হয় এইটো কি হ'ব নৰ্থ হ'ব, ইয়াতো চাওক আপোনাৰ নৰ্থ আছে আৰু ইয়াতো নৰ্থ আছে, গতিকে মানে কি হ'ব লাগিব, যদি ইয়াত আমি কি দিব লাগিব ইয়াতে আমি চাউথ দিব লাগিব, আৰু তেতিয়াহে কণ্ডিশ্যনটো ফিল হ'ব, যদি নৰ্থ দিওঁ একেবাৰে নিমিলিব, গতিকে চাওক ইয়াতে নৰ্থ হৈ গ'ল, ইয়াতে চাউথ হৈ গ'ল, ইয়াতো চাইড চাউথ হৈ গ'ল, এইটো চাইড হৈ গ'ল, এইটো চাউথ হ'ল, গতিকে চাউথ চাৰিটা আৰু নৰ্থ চাৰিটা হৈ গ'ল, গতিকে আমাৰ চলিউশ্যন ওলাই গৈছে। ইয়াত যদি আমি পুট আপ কৰোঁ, ইয়াতে যদি পুট আপ কৰোঁ চাওক মই যিটো পুট আপ কৰি আছে ইয়াতে, ইয়াতে চাওক আপোনাৰ কি হৈছে দুটা নৰ্থ হৈছে দুটা চাউথ হৈছে, গতিকে আল্টিমেটলি কি হ'ব লাগিব এওঁ আপোনাৰ নৰ্থ হ'বই লাগিব, হয়নে, নৰ্থ হ'ব, নৰ্থ হ'বই লাগিব, গতিকে নৰ্থ যদি ইয়াত দিওঁ নৰ্থ হ'বই লাগিব এইটো। তাৰপিছত দিছে আপোনাৰ জি হ'ব লাগিব ইয়াতে, জি জি আহি গ'ল, থাকি গ'ল এফ, যদি এফ আহি যায় লগালগ চাওক ইয়াতে আপোনাৰ ডিৰেকশ্যন থাকি গ'ল, দুজন চাউ নৰ্থ হৈ গ'ল, তিনিজন নৰ্থ হৈ গ'ল, এইটো চাৰিজন নৰ্থ হৈ গ'ল, এইটো চাউথ হৈ গ'ল, গতিকে চাওক এজন দুজন তিনিজন তিনিজন চাৰিজন পাঁচজন, গতিকে পাঁচজন আপোনাৰ কি হৈ আছে চেম ডিৰেকশ্যন হৈ আছে, গতিকে এইটো কণ্ডিশ্যন কি হ'ব লাগিব আপোনাৰ নিমিলে, গতিকে সেইটো কাৰণে আপোনাৰ এইটো বাদ দিব লাগিব, আৰু আমি এইটো কাৰণে ল'ব লাগিব এইটো কণ্ডিশ্যন, এইটো আপোনাৰ চিটিং এৰেঞ্জমেণ্টটো হ'ব। গতিকে চাওক প্ৰথমতে কুৱেশ্যনটো কি দিছে, আপোনাৰ এনেকুৱা প্ৰথমতে চলিউশ্যনটো ওলাই ল'ব লাগিব, তাৰপিছত আপোনাৰ কুৱেশ্যনবিলাক এনচাৰবিলাক কৰিব লাগিব। গতিকে চাওক প্ৰথমে কি দিছে, হুই ইজ চিটিং ইন ইমিডিয়েট লেপটপ এফ, প্ৰথম কুৱেশ্যন দিছে যে আপোনাৰ ইমিডিয়েট লেপটপ এফ, আপোনাৰ এফৰ আপোনাৰ ইমিডিয়েট লেপটপ কোন বহি আছে, গতিকে চাওক এফৰ আপোনাৰ ইমিডিয়েট লেফ্ট হৈ আছে আপোনাৰ এইচ, হয়নে,
এইটো হ'ল আপোনাৰ ৰাইট, এইটো হ'ল আপোনাৰ লেফ্ট। গতিকে এফৰ ইমিডিয়েট লেফ্টত বহি আছে এইচ। গতিকে চাওক এইচটো ক'ত আছে, এইটো আছে আপোনাৰ প্ৰথম অপশ্যন, গতিকে এনচাৰ হ'ব অপশ্যন এ। আচ্ছা চাওক 2 নম্বৰ কুৱেশ্যনে কি দিছে, ফাইণ্ড আউট দি অড ওৱান, মানে আপোনাৰ অড অড কোন হয় ইয়াৰ ভিতৰত বিচাৰিব লাগিব। গতিকে চাওক প্ৰথমতে ই এ দিছে ইয়াতে, ই এ, গতিকে আমি কণ্ডিশ্যনটো চাই লওঁ, ই এ হয়নে, ই এ আছে আপোনাৰ নৰ্থ ডিৰেকশ্যন, আপোনাৰ এ আছে আপোনাৰ নৰ্থ ডিৰেকশ্যন, গতিকে এইটো আপোনাৰ চেম ডিৰেকশ্যনটো আপোনাৰ ফ'ল' কৰিছে। তাৰপিছত দিছে আপোনাৰ বি চি, ইয়াত দিছে আপোনাৰ বি চি, বি চি হ'লে আপোনাৰ চাওক ইয়াতে বি এণ্ড চি, বি আপোনাৰ চাওক ইয়াতে বি হৈছে আপোনাৰ চাউথ ডিৰেকশ্যন, এইটো হৈছে আপোনাৰ নৰ্থ ডিৰেকশ্যন, চাউথ ডিৰেকশ্যন, গতিকে দুইটা আপোনাৰ কি হ'ব চেম ডিৰেকশ্যন হৈ আছে, গতিকে গতিকে বি আৰু চিটো ঠিকে আছে। ইয়াতে চাওক আপোনাৰ ই আৰু এইটো চেম ডিৰেকশ্যন হৈছিলে, বি আৰু চিটো চেম ডিৰেকশ্যন হৈছে। ইয়াতে চাওক এফ ডি, এফ ডিটো কি হৈছে, ইয়াতে এফ ডিটো যদি আমি ফ'ল' কৰোঁ, এফ ডি, এফ আৰু ডি, এফটো চাওক ইয়াতে আপোনাৰ চাউথ হৈছে আৰু ডিটো চাউথ হৈছে, গতিকে এইটো চেম হৈ আছে। তাৰপিছত দিছে আপোনাৰ ডি জি, ডি জিটো চাওক, এতিয়া ডিটো ক'ত আছে, ডিটো আছে আপোনাৰ ইয়াতে ডি, এইটো হ'ল ডি আৰু এইটো হ'ল আপোনাৰ জি, গতিকে চাওক ডিটো আপোনাৰ চাউথ কৰি আছে আৰু জিটো আপোনাৰ কি হ'ব আপোনাৰ নৰ্থ কৰি আছে, গতিকে দুইটা কণ্ডিশ্যন আপোনাৰ কি হ'ব লাগিব, উল্টা হৈ আছে আৰু ডিৰেকশ্যনটো, গতিকে এইটো কাৰণে আপোনাৰ অড হ'ব আপোনাৰ ডি জি, ডি জি, কাৰণ বাকীকেইটা আপোনাৰ চাওক গোটেইকেইটা আপোনাৰ ডিৰেকশ্যনবিলাক চেম হৈছে, কিন্তু আপোনাৰ ডি আৰু জিৰহে আপোনাৰ কি হ'ব লাগিব, ডিৰেকশ্যনটো বেলেগ হৈ আছে, গতিকে এইটো কাৰণে অপশ্যন হ'ব আপোনাৰ এনচাৰ হ'ব আপোনাৰ ডি। যদি কুৱেশ্যনটো চলিউশ্যনটো যদি ভাল পাইছে তেন্তে লাইক এটা কৰিব আৰু নিজৰ ফ্ৰেণ্ডৰ মাজতে শ্বেয়াৰ কৰিব। এতিয়া আমি চাওক 7 নম্বৰ কুৱেশ্যন কি দিয়া হৈছে, চাওক ইয়াত দিছে যে 12 পিপল আৰ চিটিং ইন টু পেলে ৰজেচ কণ্টেইনিং 6 পিপল, আছে দিছে ইন ৰ' 1 এ আই, এ আই জি কে ই এন চি এল চিটেড বাট নট নেচেল ইন দ্য চেম অৰ্ডাৰ, ন' অল অফ দেম আৰ ফেচিং চাউথ, এই গোটেইকেইজন মানুহে কি হ'ব আপোনাৰ চাউথ ডিৰেকশ্যন কৰি আছে, ইন ৰ' 2, ইন ৰ' 2 আছে আপোনাৰ এল এইচ ডি জে বি এন এফ আৰ চিটেড বাট নট নেচেল ইন দ্য চেম অৰ্ডাৰ এণ্ড অল অফ দেম ফেচিং চাউথ ফেচিং নৰ্থ, এই গোটেইকেইজন মানুহে আপোনাৰ কি কৰিছে আকৌ নৰ্থ কৰি আছে, এণ্ড ইচ মেম্বাৰ চিটেড ইন ওৱান ৰ' ফেচেছ এনাদাৰ মেম্বাৰ অফ দ্য আদাৰ ৰ', মানে প্ৰথম ৰ'ৰ মানুহবিলাকে ছেকেণ্ড ৰ'ৰ মানুহবিলাকে ফেচ কৰি আছে। গতিকে ইয়াতে কিছুমান আপোনাৰ 12জন মানুহৰ কথা কৈছে আৰু 12জন মানুহে আপোনাৰ দুটা ৰ'ত বহি আছে, গতিকে ইয়াৰ কাৰণে এপ্ৰ'চ কি হ'ব আপোনাৰ চাওক, ইয়াৰ কাৰণে এপ্ৰ'চ আপোনাৰ মেইনলি কি কৰিব, আপোনাৰ 12জন মানুহ আছে, গতিকে 12জনৰ কাৰণে কি হ'ব লাগিব আপোনাৰ দুটা লাইন মাৰি লওক, দুটা লাইন মাৰি পেলাই 6জন 6জনকে বহিছে, গতিকে 6টা ভাগ কৰি দিওঁ আমি, 1 2 3 4 5 6, আৰু ইয়াতে আপোনাৰ 1 2 3 4 5 6 দুটা লাইন মাৰি লওঁ, কাৰণ আপোনাৰ কণ্ডিশ্যন কিছুমান আহি যাব পাৰে, তেতিয়া আমাৰ দৰকাৰ হ'ব 1 2 3 4 6 3 4 5 6, হৈ গ'ল। এতিয়া চাওক প্ৰথম কণ্ডিশ্যনবিলাক গোটেই ইয়াত দি দিছে যে আপোনাৰ এ ক'ত বহিব, বি ক'ত বহিব, গোটেই কণ্ডিশ্যনবিলাক ডেছক্ৰাইব কৰা হৈছে, সেই পইণ্টবিলাক কিছুমান ক্ৰুচিয়েল পইণ্টবিলাক থাকিব, সেই ক্ৰুচিয়েল পইণ্টবিলাক আপুনি কি কৰিব নোট কৰি ল'ব আৰু চলিউশ্যনটো কৰিব। প্ৰথম পইণ্ট কি দিছে চাওক, ই চিট চাইকেল দ্য ৰাইট অফ চি এণ্ড ডাজ নট ফেচ জে, আপোনাৰ জেৰ আপোনাৰ অপজিট চাইডে কি হ'ব লাগিব, ই হ'ব নোৱাৰিব বা আপোনাৰ ইয়ে আপোনাৰ জেক ফেচ কৰিব নোৱাৰিব। তাৰপিছত আপোনাৰ ইয়াত কি দিছে চাওক, আমি ক্ৰুচিয়েল পইণ্ট ইয়াৰ পৰা বিচাৰিব লাগিব, সেই ক্ৰুচিয়েল পইণ্টটো আমি মানে কি কৰিব লাগিব, চলিউশ্যনটো ওলাব লাগিব। এতিয়া চাওক কি দিছে প্ৰথমতে, এ চিট এট ওৱান অফ দি ইন এণ্ড ডায়গনেল অপজিট টু চি, গতিকে চাওক আমি ক্ৰুচিয়েল পইণ্ট এটা পালোঁ যে কৈছে যে আপোনাৰ এ হয় আপোনাৰ ইনটো কোনো এটা ইনডত বহিব আৰু কি কৈছে আপোনাৰ ডায়গনেল অপজিট অফ বি, মানে আপোনাৰ ডায়গনেল অপজিটত বহিব লাগিব এ, গতিকে চাওক যদি মই এ ইয়াতে পুট কৰোঁ লগলগ বি হ'ব আপোনাৰ ইয়াতে, হয়নে, কাৰণ ডায়গনেল অপজিট, ডায়গনেল অপজিট এইটো কোণত যদি বহে তেতিয়াহ'লে এইটো ইয়াত বহিব লাগিব আৰু এইটো যদি ইয়াত বহে তেতিয়াহ'লে বিটো ইয়াত বহিব, ডায়গনেল অপজিট হ'ব, আৰু যদি মই এ ইয়াত পুট কৰোঁ তেতিয়া বি হ'ব ইয়াতে ডায়গনেল অপজিট। তাৰপিছত চাওক 2 নম্বৰ কণ্ডিশ্যন দিছে, 3 পিপল চিট বিটুইন বি এণ্ড এফ, হয়নে, 3জন মানুহ বহিব বি আৰু এফৰ মাজত, গতিকে এফটো ইয়াত আহি গ'ল আৰু ইয়াত যদি আমি কৰোঁ লগলগ কি হ'ব, 3জন মানুহ ইয়াত আহি যাব, হয়নে, বি এণ্ড এফ। তাৰপিছত দিছে হু ডাজ নট ফেচ জি, আপোনাৰ জিৰ অপজিট চাইডে মানে এফৰ অপজিট চাইডে আমি জি দিব নোৱাৰোঁ, গতিকে এইটো লিখি লওঁ আমি, এফৰ অপজিট চাইডে আমি জি দিব নোৱাৰিম, গতিকে এইটো বস্তু মই ইয়াকো মেনশ্যন কৰিলোঁ। তাৰপিছত দিছে জি চিট চিমিটাৰ লেপটপ ডি, তাৰপিছত দিছে 2 নম্বৰ কণ্ডিশ্যনটো জে চিটছ ইমিডিয়েট লেপটপ ডি, ইমিডিয়েট লেপটপ ডি বাট নট ফেচে চি, আকৌ কি হ'ব লাগিব, জে আপোনাৰ চিক ফেচ কৰিব নোৱাৰিব। তাৰপিছত দিছে 2 পাৰ্চন চিটছ বিটুইন আই এন জি, 3 নম্বৰ কণ্ডিশ্যনে কি দিছে আপোনাৰ দুটা মানুহ বহিব আই আৰু জিৰ মাজত, হয়নে। তাৰপিছত দিছে নন অফ দেম চিটছ এট ইন, আকৌ কি হ'ব আপোনাৰ কোনোজন মানুহ আপোনাৰ কি হ'ব লাগিব ইনত নবহিব, দি ওৱান হু ফেচেছ কে চিটছ ছেকেণ্ড দ্য ৰাইট অফ এল, আৰু 4 নম্বৰ কণ্ডিশ্যনটো কি দিছে আপোনাৰ যোনে আপোনাক কেক ফেচ কৰিব কি কি কৰিব আপোনাৰ এলৰ ছেকেণ্ডে ৰাইটত বহিব, ছেকেণ্ডে ৰাইটত হ'ব।
গতিকে গোটেই কণ্ডিশ্যনেল আমি পঢ়িলোঁ। এতিয়া আপোনাক সেই গোটেই কণ্ডিশ্যনেল লগালে আমি ইয়াত কি কৰিলোঁ, চলিউশ্যনটো ল'ব লাগিব। ইয়াতে চাওক, প্ৰথম কণ্ডিশ্যন কি দিছে, ই চিৰ ছেকেণ্ডৰী ৰাইট অফ চি, চি হয়, চিৰ আপোনাৰ ছেকেণ্ডৰী ৰাইট অফ কি বহিব, ই বহিব। যদি মই এইটো যদি ইয়াতে পুট কৰোঁ, হয়নে, এইটো যদি মই ইয়াতে পুট কৰোঁ, তাৰ ছেকেণ্ডৰী ৰাইট হ'ব, ৰাইট অফ হ'ব চি, হয়নে, চি ইয়াত বহিব। তাৰপিছত কৈছে আপোনাৰ চি, চিয়ে আপোনাৰ জে ফেচ নকৰে, হয়নে, আৰু কৈছে আপোনাৰ জে বহে ইমিডিয়েট লেপটপত, জে চি চিমিলে লেপটপ ডি, গতিকে জে যদি ইয়াত পুট কৰি লয় তেতিয়া, হয়নে, জে ইয়াত পুট কৰি লয় ডিটো ইয়াত আহিব, কাৰণ আপোনাৰ জে বহে আপোনাৰ ইমিডিয়েট লেপটপ ডি, গতিকে সেইটো কাৰণে জেটো ইয়াত বহিলে, আৰু আপোনাৰ চিটো আপোনাৰ জিক জে ফেচ নকৰে, সেইটো কাৰণে আপোনাৰ কণ্ডিশ্যনটো ফিল আপ হৈ গ'ল। এতিয়া চাওক, তাৰপিছত কৈছে যে আপোনাৰ আই আৰু জিৰ মাজত দুজন মানুহ বহিব লাগিব, আই আৰু জি, আই আৰু জিৰ মাজত আপোনাৰ দুজন মানুহ বহিব লাগিব। আকৌ এফে আপোনাৰ জিক ফেচ নকৰে, গতিকে সেইটো কাৰণে কি হ'ব লাগিব, আইটো ইয়াত আহি যাব আৰু জিটো আহি যাব ইয়াতে, হয়নে। তাৰপিছত চাওক, এতিয়া যে আপোনাৰ ইয়াত থাকি গ'ল কে অনলি, ইয়াত থাকি গ'ল কে, এই কেটো আপোনাৰ যোনে ফেচ কৰিব কি কৰিব, ছেকেণ্ডতে ৰাইট অফ হেল হ'ব লাগিব, গতিকে আপোনাৰ ছেকেণ্ডতে ৰাইট আপোনাৰ জে হয়, সেইটো কাৰণে কি হ'ব, আপোনাৰ কে ইয়াত বহি যাব আৰু জিটো ইয়াত আহি যাব। তাৰপিছত আপোনাৰ ইয়াত থাকি গ'ল আপোনাৰ ইয়াতে অনলি এইচটো থাকি গ'ল, গতিকে আমাৰ চলিউশ্যন ওলাই গ'ল এতিয়া প্ৰায়। এতিয়া আমি কুৱেশ্যন লৈ যাওঁ। এতিয়া চাওক, 2 নম্বৰ কণ্ডিশ্যন যোনটো আছে, 2 নম্বৰ কণ্ডিশ্যন আমাৰ প্ৰায় আপোনাৰ মানে মানে ইউজ নহ'লেই, গতিকে আমি এতিয়া চাওঁ কুৱেশ্যন লৈ, আৰু এইটোৱে চলিউশ্যন হ'ব। এই চলিউশ্যনটোৰ ওপৰত বেছ কৰি আমি বাকী কুৱেশ্যনবিলাক কৰা হ'ব। ছিটিং এৰেঞ্জমেণ্টটো এইটোৱে ভাল যে আপোনাৰ কি হ'ব, যেতিয়া চলিউশ্যন হ'ব বাকী আপোনাৰ কুৱেশ্যনৰ এনচাৰবিলাক কৰোঁতে একদম সহজ হৈ পৰে, আৰু আপোনাৰ মাৰ্কছ কেৰি কৰোঁতে একদম সহজ, আৰু মাৰ্কছটো পাবলৈ বহুত ভাল লাগে তেতিয়া। এতিয়া চাওক, কুৱেশ্যনটো কি দিছে, যে আপোনাৰ 7 নম্বৰ কুৱেশ্যন, কুৱেশ্যনটো দিছে যে হুই এমং দি ফলোয়িং ফেচেছ ই, চিৰ অপজিট চাইডে কোন বহি আছে। ইয়াত চাওক, চিৰ অপজিট চাইডে ডি আছে, হয়নে, চিৰ অপজিট চাইডে ডি আছে, কিন্তু এতিয়া আমি ডি চাওঁ ক'ৰবাত আছে নে ডি নাই, গতিকে নাম্বাৰ দা ডি চব এনচাৰটো। এতিয়া চাওঁ আমি 2 নম্বৰ কুৱেশ্যন কি দিছে, হুই এমং দি ফলোয়িং চিজ থাৰ্ড টু দি লেপটপ কে, আপোনাৰ থাৰ্ড টু দি লেপটপ কে খুলিছে, গতিকে 3 নম্বৰ পজিশ্যনটো বিচাৰিছে কে, আপোনাৰ 3 নম্বৰ পজিশ্যনটো লেপটপ বিচাৰিছে ই, হয়নে, 1 2 3 এই নম্বৰ, এইটো হ'ব আপোনাৰ ই, হয়নে, থাৰ্ড টু দি লেপটপ ই হ'ব, গতিকে এনচাৰ আপুনি বিচাৰি চাওক, আমি ই ক'ৰবাত আছে নেকি, ইটো চাওক, ইটো আপোনাৰ অপশ্যন চিত আছে, গতিকে ইয়াৰ কাৰণে অপশ্যন হ'ব আপোনাৰ অপশ্যন চি, এনচাৰ হৈ যাব অপশ্যন চি। গতিকে চাওক, আমি যেতিয়া আমি আপোনাৰ 7 নম্বৰ যোনটো কুৱেশ্যন কৰিলোঁ, লগে লগে চলিউশ্যন পালোঁ, লগে লগে আপোনাৰ 2 নম্বৰ আমি পাই গ'লোঁ, 7 আৰু 8টো একেবাৰে মানে পটাপট চলিউশ্যন ওলাই গ'ল। গতিকে এনেকুৱাই হয় ছিটিং এৰেঞ্জমেণ্টটো, ছিটিং এৰেঞ্জমেণ্টটো আপুনি যেতিয়া আপুনি চলিউশ্যনটো ওলালে, আৰু চলিউশ্যনটো ওলোৱাৰ পিছত লগে লগে যিমান আপোনাৰ এটা 5টা কুৱেশ্যনো থাকিব পাৰে, কেতিয়াবা 4টা কুৱেশ্যনো থাকিব পাৰে, গতিকে টেনচন আপুনি লগে লগ কৰিব, আৰু লগে লগ আপোনাৰ মাৰ্কছো পাবলৈ সক্ষম হ'ব। গতিকে এনেকুৱা প্ৰেক্টিছবিলাক কৰিব, আৰু আপোনাৰ আপোনাৰ কাৰণে তেতিয়া আপোনাৰ সহজ হ'ব, আৰু লগে লগে আপোনাৰ মাৰ্কছো পাব পৰীক্ষাত। গতিকে চাওঁ, এতিয়া 7টো হৈ গ'ল, এতিয়া আমি চাওঁ 9 নম্বৰ কুৱেশ্যনটো। 9 নম্বৰ কুৱেশ্যনটো চাওক কি দিছে, 9 নম্বৰ কুৱেশ্যনটো দিছে যে 7 ফ্ৰেণ্ডছ পি কিউ আৰ এছ টি এন ইউ ভি ইউ এন ভি আৰ ছিটিং এ চাৰ্কুলাৰ চাৰ্কুল ফেচিং টুৱাৰ্ড দি চেণ্টাৰ অফ দ্য চাৰ্কল, মানে আপোনাৰ কি হ'ব, 7জন ফ্ৰেণ্ড আছে, এই 7জন মানুহে আপোনাৰ কি কৰিছে, এটা চাৰ্কুলাৰ টেবুলত বহি আছে, আৰু মুখখন আপোনাৰ গোটেইকেইজনৰ মুখ আপোনাৰ কি হ'ব, টেবুলৰ ইনচাইড কৰি আছে গোটেইকেইজনে, গতিকে 7জন মানুহ আছে, হয়নে, আৰু ইয়াতে আপোনাৰ কি হ'ব, গোটেই কণ্ডিশ্যনবিলাক ইয়াত মানে দি দিয়া হৈছে, গতিকে চাওক, এই এনেকুৱা যেতিয়া আপোনাৰ চাৰ্কুলাৰ টেবুল যেতিয়া দিয়া থাকিব আপোনালোকৰ কাৰণে, এপ্ৰ'চ কি হ'ব, আপুনি চাই লওক যে 7জন মানুহ আছে, গতিকে আপুনি কি কৰোঁ, 7টা পইণ্ট বনাব লাগিব, গতিকে সেইটো কাৰণে কি কৰোঁ, আঁচ মাৰি লওক, ইয়াতো আঁচটো মাৰি লওক, ইয়াতে 6জন হৈ গ'ল, আৰু এইটো কি হৈ গ'ল আপোনাৰ 7জন মানুহ, হয়নে। এতিয়া চাওক, 1 2 3 4 5 6 7 7জন মানুহ বহিলে। এতিয়া চাওক, আমি কণ্ডিশ্যন আমি চাই লওঁ, প্ৰথম কি দিছে, যে ভি ইজ ছেকেণ্ড উইথ দ্য লেপটপ ফেচ এণ্ড ইজ দ্য নেইবাৰ অফ টি এন ইউ, প্ৰথম কণ্ডিশ্যন সেইটো দিলে যে আপোনাৰ ভি হয় ছেকেণ্ড উইথ দ্য লেপটপ ফেচ, যদি এছটো মই যদি ইয়াতে পুট কৰোঁ, তাৰপিছত কৈছে ভি ইজ ছেকেণ্ড উইথ দ্য লেফ্ট, ভি ইজ ছেকেণ্ড উইথ দ্য লেপটপ ফেচ, আৰু ভি বহিব তেতিয়া ইয়াত, হয়নে, কাৰণ এছৰ ছেকেণ্ড উইথ দ্য লেফ্ট আপোনাৰ এইটো পজিশ্যন হয়, গতিকে সেইটো কাৰণে ভিটো ইয়াত দিলোঁ। তাৰপিছত কৈছে এণ্ড ইজ দ্য নেইবাৰ অফ টি এন ইউ, হয় টি আৰু ইউৰ কি হয় আপোনাৰ কি হয় নেইবাৰ হয়, গতিকে হয় টিটো ইয়াত বহিব, নহ'লে ইউটো ইয়াত বহিব, গতিকে সেইটো কাৰণে 2টা কণ্ডিশ্যন হৈ পৰিলে, আৰু এটা কণ্ডিশ্যন বনাই লওঁ আমি। এতিয়া চাওক, এছটো ইয়াত বহিলে, ভিটো ইয়াত বহিলে, তাৰপিছত চাওক ইয়াতে আপোনাৰ টিটো মই ইয়াত দিলোঁ, আৰু ইউটো ইয়াত দিলোঁ, আৰু টিটো ইয়াত দিলোঁ, এইবাৰ ইউটো ইয়াত দিলোঁ, তাৰপিছত চাওক কি দিছে, এছ ইজ নট দ্য নেইবাৰ অফ আৰ অ' টি, এছ কি হ'ব আপোনাৰ ইয়াত কৈ দিছে যে এছ ইজ নট দ্য নেইবাৰ অফ আৰ অ' টি, গতিকে এছৰ ওচৰত আমি কি হ'ব লাগিব, টিটো দিব নোৱাৰিম, গতিকে এইটো কণ্ডিশ্যনটো কাট খাব, এইটো কণ্ডিশ্যন আমি ল'ব নোৱাৰিম। ইয়াতে চাওক, এছৰ ওচৰত ইউটো আছে, গতিকে এইটো আমি ল'ব পাৰিম। তাৰপিছত আপোনাৰ 2 নম্বৰ 3 নম্বৰ কণ্ডিশ্যন কি দিছে, পি ইজ দ্য নেইবাৰ অফ কিউ এন আৰ, পি হয় আপোনাৰ কি হ'ব, কিউ আৰ আৰৰ ওচৰত,
পি পি হয় নেবাৰ হয় কিবাৰ, আৰু ওচৰত আকৌ কি হ'ব, এছৰ ওচৰত আমি আৰটো দিব নোৱাৰিম, হয়নে? এছৰ ওচৰত আমি আৰটো দিব নোৱাৰিম, গতিকে আৰটো আমি ইয়াতে দিলোঁ। তাৰপিছত কৈছে কিউ আৰ আৰৰ হয়, গতিকে পি টু এফ হৈ গ'ল, হয়নে? আমি চলিউশ্যন পাই গ'লোঁ। গতিকে আমি চাওঁ এতিয়া কুৱেশ্যন কি সুধিছে, হুইচ অফ দি ফলোইং ইজ কাৰেক্ট, কোনটো কাৰেক্ট বুলি কৈছে। কিউ ইজ বিটুইন পি এন এছ, হয়নে? চাই লওঁ, কিউ ইজ বিটুইন পি এন এছ হয়, কাৰণ কিউ কিউ বহি আছে পি আৰ এছৰ মাজত, গতিকে প্ৰথম কণ্ডিশ্যনটো কাৰেক্ট, হয়নে? তাৰপিছত কৈছে এছ ইজ বিটুইন ইউ এন পি, এছ ইজ বিটুইন ইউ এন পি, ইউ এন পি, গতিকে আপোনাৰ চাওক ইউ টু আছে আপোনাৰ ইয়াতে, কিন্তু আপোনাৰ পি টু আছে আছে, মানে আপোনাৰ ইয়াতে আপোনাৰ ইউ আৰ পিৰ মাজত দুজন মানুহ বহি আছে, এছ আৰ কিউ, গতিকে অনলি এছ এ বহি থকা নাই, এছ আৰ কিউ বহি আছে, তো সেইটো কাৰণে প্ৰথম 2 নম্বৰ কণ্ডিশ্যনটো নহ'ব। এতিয়া চাওক টি ই টু দ্য ইমিডিয়েট ৰাইট অফ ভি, টি টি হয় ইমিডিয়েট ৰাইট অফ ভি নহয়, কাৰণ গোটেইকেইজন মানুহ আপোনাৰ কি হ'ব ফেচিং ইনচাইড কৰি আছে, গতিকে আপোনাৰ কি হ'ব ইমিডিয়েট লেফ্ট হ'ব টি টু, এইটো কণ্ডিশ্যন নহয়। তাৰপিছত চাওক আপোনাৰ ইউ ইজ দ্য ইমিডিয়েট লেফ্ট অফ ভি, ইউ ইজ দ্য ইমিডিয়েট লেফ্ট অফ ভি হয় বোলে, ইউ ইজ ইমিডিয়েট লেফ্ট অফ ভি, কিন্তু আপোনাৰ চাওক ইউ বহি আছে আপোনাৰ ভিৰ ৰাইটত বহি আছে, গতিকে এইটো কণ্ডিশ্যন হয়, সেইটো কাৰণে আপোনাৰ অপশ্যন হ'ব এনচাৰ অপশ্যনে। গতিকে চাওক আপোনাৰ 9 নম্বৰ কুৱেশ্যন হৈ গ'ল। এতিয়া আমি 10 নম্বৰ কুৱেশ্যনলৈ যাওঁ। 10 নম্বৰ কুৱেশ্যনত চাওক কি দিছে, আই জে কে এল এম এন এণ্ড অ' এন পি আৰ চিটিং এৰাউণ্ড এ চাৰ্কুলাৰ টেবল বাট নট নেচাৰেলি ইন দ্য চেম অৰ্ডাৰ, ফাইভ অফ দেম আৰ ফেচিং ইনৱাৰ্ড হোৱাইল আদাৰ আৰ ফেচিং ইনৱাৰ্ড আউটৱাৰ্ড, মানে কৈছে আপোনাৰ 5জনে কি হ'ব লাগিব ইনচাইড কৰিব আৰু 3জনে কি কৰিব আপোনাৰ আউটচাইড কৰিব। গতিকে চাওক 8জন মানুহ, এতিয়া 8জন মানুহৰ কাৰণে কি কৰিম, আমি 8টা পইণ্ট বনাব লাগিব, সেইটো কাৰণে আমি ইয়াতে ক্ৰছ মাৰি ল'লোঁ, আৰু এটা পইণ্ট বনাই লওঁ। এতিয়া চাওক এতিয়া কণ্ডিশ্যনবিলাক চাই লওঁ ইয়াতে কি কি দিয়া হৈছে, হয়নে? কণ্ডিশ্যনবিলাক আমি চাই পেলাই আমি বাকী এনচাৰবিলাক কৰিব লাগিব। ইয়াতে কি চা কি দিয়ে চাওক, এম ইজ, আমি ইয়াৰ ভিতৰত আমি মেইনলি কি কৰিলোঁ, ক্ৰুচিয়েল পইণ্ট এটা বিচাৰি ল'ব লাগিব, সেই ক্ৰুচিয়েল পইণ্টটো বিচাৰি বাকী আমি চলিউশ্যনকেইটা ওলাব লাগিব। ইয়াত চাওক কি দিছে, এম ইজ থাৰ্ড টু দি ৰাইট অফ কে, কেৰ আপোনাৰ কি হ'ব লাগিব থাৰ্ড টু দি ৰাইট হয় এম হয়। তাৰপিছত দিছে এন ছিক্স থাৰ্ড টু দি লেফ্ট অফ এম, আকৌ কি হ'ব লাগিব এন ছিক্স থাৰ্ড টু দি লেফ্ট অফ এম। তাৰপিছত দিছে থ্ৰী পাৰ্চন ছিক্স বিটুইন এন এন জে, চাওক এইটো হৈছে আপোনাৰ ক্ৰুচিয়েল পইণ্ট। ইয়াত কৈ দিছে যে 3জন মানুহ বহিব এন আৰু জেৰ মাজত, গতিকে যদি মই এনটো ইয়াত লওঁ 3জন মানুহ বহিব লাগিব, হয়নে? গতিকে জেটো আহিব ইয়াতে, হয়নে? কাৰণ এইফালে 3জন মানুহ বহিব পাৰিব, এইটো 3জন মানুহ বহিব পাৰিব, এইটো চাই লওক। আৰু এটা কণ্ডিশ্যন লৈ লওঁ এন আৰু জেটো ইয়াত লিখি ল'লোঁ। তাৰপিছত দিছে অ' ছিক্স থাৰ্ড টু দি ৰাইট অফ এন, অ' ছিক্স থাৰ্ড টু দি ৰাইট অফ এন হুইজ নট ফেচিং দ্য চেণ্টাৰ। এন কি হয় আপোনাৰ কোনোজন ফেচিং চেণ্টাৰ নকৰে, গতিকে এন হ'ব আপোনাৰ কি হ'ব লাগিব আউটৱাৰ্ড, হয়নে? আউটৱাৰ্ড ডিৰেকশ্যন ফেচ কৰিব, গতিকে এন হৈ যাব আউটছাইড। তাৰপিছত কৈছে অ' ছিক্স থাৰ্ড টু দি ৰাইট অফ এন, অ' কি হ'ব লাগিব থাৰ্ড টু দি ৰাইট হ'ব লাগিব, গতিকে থাৰ্ড টু দি ৰাইট হ'লে 1 2 3, হয়নে? 1 2 3, অ'টো আহি যাব ইয়াতে আৰু অ'টো আহি যাব ইয়াতে। তাৰপিছত কৈছে অ' ছিক্স থাৰ্ড টু দি ৰাইট অফ এন এণ্ড হুইজ নট ফেচিং দ্য চেণ্টাৰ। তাৰপিছত দিছে এল ছিক্স থাৰ্ড টু দি ৰাইট অফ আই হুইজ নট ফেচিং দ্য চেণ্টাৰ। তাৰপিছত চাওক তাৰ আগতে প্ৰথমে আৰু এটা কণ্ডিশ্যন দিছিল যে আপোনাৰ এম ইজ থাৰ্ড টু দি ৰাইট অফ কে এণ্ড এন ছিক্স থাৰ্ড টু দি লেফ্ট অফ এম, এইটো কণ্ডিশ্যন দিয়ে দিছে এন ছিক্স থাৰ্ড টু দি লেফ্ট অফ এম, এন ছিক্স থাৰ্ড টু দি লেফ্ট লেফ্ট অফ এম হ'ব লাগিব, গতিকে আপোনাৰ থাৰ্ড টু দি লেফ্ট অফ এম হ'লে এইটো পজিশ্যন হ'ব, হয়নে? এন ছিক্স থাৰ্ড টু দি লেফ্ট অফ এম, গতিকে আপোনাৰ কি হ'ব লাগিব এমটো ইনৱাৰ্ড হ'ব লাগিব, এতিয়া পুট কৰিলোঁ, কাৰণ আপোনাৰ থাৰ্ড টু দি লেফ্ট অফ এমত বহি আছে আপোনাৰ এন বহি আছে। তাৰপিছত কৈছে এম ছিক্স থাৰ্ড টু দি ৰাইট অফ কে, এম ছিক্স থাৰ্ড টু দি ৰাইট অফ কে, এম ছিক্স থাৰ্ড টু দি ৰাইট অফ কে হ'লে আপোনাৰ কি হ'ব আপোনাৰ 3জন মানুহ হ'ব লাগিব। এইটো এইফালৰ পৰা যদি আমি কেটো যদি ইয়াত পুট কৰোঁ লগালগ আপোনাৰ কি হ'ব লাগিব ইয়াতে 4 নম্বৰ পজিশ্যন বহি যাব, আৰু এইফালেও কি হয় 4 নম্বৰ পজিশ্যন বহি যাব, গতিকে সেইটো কাৰণে কি কৰিম আমি কেটো ইয়াতে পুট কৰিম। আৰু কৈ দিছে যে এম ছিক্স থাৰ্ড টু দি ৰাইট অফ কে, ৰাইট অফ কে আপোনাৰ কে আপোনাৰ ৰাইট ছাইডে বহিব লাগিব, আপোনাৰ এমে বহিব লাগিব, সেইটো কাৰণে কি হৈছে আপোনাৰ এইটো কেটো হ'ব আপোনাৰ আউটৱাৰ্ড। গতিকে আমি 2টা আউটৱাৰ্ড পালোঁ, আৰু এটা আউটৱাৰ্ড পাব লাগিব। তাৰপিছত চাওক কি দিছে, এল ইজ থাৰ্ড টু দি ৰাইট অফ কে এণ্ড হুইজ নট ফেচিং দ্য চেণ্টাৰ, কি হয় কোনো ধৰণৰ ফেচিং চেণ্টাৰ নহয়, হয়নে? আইটো কোনো মানে চেণ্টাৰত ফেচ কৰা নাই, গতিকে চাওক আমি কণ্ডিশ্যনটো ইয়াত মিলাব লাগিব, চেণ্টাৰ নহয় গতিকে আউটৱাৰ্ড হ'ব, হয়নে? আইটো আউটৱাৰ্ড হৈ যাব, আইটো আহি যাব এতিয়া ইয়াতে, হয়নে? কাৰণ আউটৱাৰ্ড হ'ব লাগিব, গতিকে এল ছিক্স থাৰ্ড টু দি ৰাইট অফ আই, গতিকে ইয়াত বহিব আই আৰু ইয়াত বহিব এল, গতিকে চাওক আমাৰ 1 2 1 2 3 3টা আউটৱাৰ্ড পালোঁ, বাকীখিনি কি হ'ব লাগিব ইনৱাৰ্ড হ'ব লাগিব, গতিকে এইটো ইনৱাৰ্ড, এইটো ইনৱাৰ্ড আৰু এইটো ইনৱাৰ্ড, গতিকে আমাৰ চলিউশ্যন ওলাই গ'ল। এতিয়া আমি চাওক কুৱেশ্যনটো কি দিয়া হৈছে, হুই দ্য ইমিডিয়েট নেইবাৰ অফ জে, জেৰ আপোনাৰ ইমিডিয়েট নেইবাৰ কোন হয়, ইমিডিয়েট নেইবাৰ যদি জে বিচাৰোঁ, সেইটো নাম থাকি গৈছে
পিটো থাকি গৈছে ইয়াতে, পিটো ইয়াতে বহিব। চাওক কি দিছে, হুইট এ মিডিয়াম নেবাৰ অফ জে, জে মিডিয়াম নেবাৰ কোনো হ'ব, হয় অ হ'ব নহ'লে এম হ'ব, হয়নে? গতিকে চাওক আমি ইয়াতে এম আছে নাই, জে আছে, জেটো হ'ব নোৱাৰে, কে হ'ব নোৱাৰে, এম। গতিকে আমি ইমিডিয়েট নেইবাৰ কি হ'ব আমাৰ, এম, কাৰণ জেৰ আপোনাৰ ইমিডিয়েট লেপটপ বহি আছে এম, গতিকে নেইবাৰ হ'ল আমাৰ এম। অৱশ্যে ইয়াৰ কাৰণে অপশ্যন হ'ব আপোনাৰ অপশ্যন চি। এতিয়া চাওঁ আমি 2 নম্বৰ কুৱেশ্যন কি দিছে, সুধিছে যে ইফ ইণ্টাৰ চেঞ্জ দ্য পজিশ্যন অফ এম এণ্ড এল, দেন হু উইল বি দ্য ইমিডিয়েট ইমিডিয়েট ৰাইট অফ এম। ইয়াত সুধিছে যে আপোনাৰ যদি এম আৰু এলৰ পজিশ্যন যদি ইণ্টাৰ চেঞ্জ কৰা হয়, তেতিয়াহ'লে সুধিছে যে এমৰ ৰাইটত কোনে বহিব ইমিডিয়েট ৰাইটত। গতিকে চাওঁ কি গ'ল, ইণ্টাৰচেঞ্জ কৰিব লাগিব। যদি এমটো মই দিলোঁ ইয়াতে, হয়নে, আৰু এলটো দিলোঁ ইয়াতে, ইণ্টাৰচেঞ্জ কৰা বুলি কৈছে, ইণ্টাৰচেঞ্জ কৰা আকৌ কি হ'ব আপোনাৰ, ইয়াতে এলটো আপোনাৰ ইনচাইড কৰি আছে, তাৰপিছত সুধিছে ইয়াতে কুৱেশ্যনটো যে ইমিডিয়েট ৰাইটত কোনে বহিব, এমৰ, এমৰ ইমিডিয়েট ৰাইটত কোন বহি আছে, এন বহি আছে। গতিকে এনচাৰ আমি বিচাৰি চাওঁ, এন ক'ত আছে, এন আছে অপশ্যন চি, হয়নে, অপশ্যন চি, সেইটো কাৰণে ইয়াৰ অপশ্যন হ'ব, এনচাৰ হ'ব ইয়াতে অপশ্যন চি। গতিকে চাওক আমি 2টা কুৱেশ্যন লগে লগে আমি কৰিলোঁ আৰু লগে লগে এনচাৰটো পালোঁ। গতিকে এনেকুৱাই থাকিব কুৱেশ্যন পৰীক্ষাত, গতিকে আপোনালোকে চাই ল'ব, প্ৰথমতে আপোনাৰ এপ্ৰ'চটো আপোনাৰ এনেকুৱা কৰি ল'ব, তাৰপিছত আপোনাৰ যিমান কণ্ডিশ্যন আছে কণ্ডিশ্যনবিলাক এপ্লাই কৰিব, আৰু যিবিলাক ক্ৰুচিয়েল পইণ্ট থাকিব সেই ক্ৰুচিয়েল পইণ্টৰ পৰা কুৱেশ্যনটো ষ্টাৰ্ট কৰিব, তেতিয়া আপুনি চলুচনটো পাব। 12 নম্বৰ কুৱেশ্যনলৈ, 12 নম্বৰ কুৱেশ্যন কি দিছে চাওক, ইয়াতে অলপ বেলেগ টাইপৰ দিছিলে। ইয়াত চাওক যে আমি মাত্ৰ লিনিয়াৰ কৰিলোঁ, তাৰপিছত আমি চাৰ্কুলাৰ কৰিলোঁ, চাৰ্কুলাৰৰ পিছত আহিছে এইবাৰ ট্ৰাইংগুলাৰ আহিছে। ট্ৰাইংগুলাৰ চাওক কি দিছে, প্ৰথমতে কুৱেশ্যনটো, ছিক্স পিপল এ বি চি ডি ই এন এফ আৰ চিটিং এৰাউণ্ড এ ট্ৰাইংগুলাৰ টেবুল, ট্ৰাইংগুলাৰ শ্বেপ টেবুল, চাচ ডেট ফ'ৰ আৰ ফেচিং ইনচাইড, ফ'ৰ আৰ ফেচিং ইনচাইড এণ্ড অনলি টু আৰ ফেচিং আউটচাইড। মানে কি হ'ব লাগিব, 2জন আউটচাইড হ'ব আৰু 4জন কি হ'ব লাগিব, ইনচাইড হ'ব লাগিব। তাৰপিছত দিছে এট দি কৰ্ণাৰ এণ্ড 3 পিপল আৰ চিটিং এট দি এডজেষ্ট অফ দ্য টেবুল। মানে কি হৈছে, আপোনাৰ 3জন মানুহ আপোনাৰ কৰ্ণাৰত বহিব আৰু 3জন মানুহ কি হ'ব, মাজত বহিব। গতিকে চাওক আপোনাৰ ট্ৰাইংগুলাৰ টাইপৰ হেৰি হয়, এইটো ট্ৰাইংগুলাৰ শ্বেপৰ টেবুল হয়, গতিকে আমি ট্ৰাইংগুল এটা বনাই ল'লোঁ, আৰু এটা ট্ৰাইংগুল বনাই লওক, তেতিয়া আপোনাৰ কাৰণে সুবিধা হ'ব। কৈছে যে ইয়াতে ইয়াতে বহি আছে মানুহ, আপোনাৰ কৰ্ণাৰত 3জন বহিব, তাৰপিছত আপোনাৰ কি হ'ব, আপোনাৰ মাজত বহিব 3জন। গতিকে মাজত মই আঁচ কিছুমান মাৰি দিছোঁ, ইয়াতে আপোনাৰ কৰ্ণাৰত বহিব 1জন, 3জন বহিব। গতিকে চাওঁ এতিয়া আমি কণ্ডিশ্যনবিলাক কি দিয়া হৈছে, ইয়াত দিছে যে ডি এন চি আৰ চিটিং এট দি ৰাইট অফ ইচ আদাৰ। আপোনাৰ কি হ'ব লাগিব, ডি আৰ চিটটো প্ৰথম কণ্ডিশ্যনে দিছে যে ডি আৰ চিটো আপোনাৰ ৰাইট অফ ইচ আদাৰ হয়। আপোনাৰ কি হ'ব লাগিব, চিটো যদি আপোনাৰ নৰ্থ কৰে তেতিয়া কি হ'ব লাগিব, ডিটো আপোনাৰ চাউথ হ'ব লাগিব, তেতিয়া আপোনাৰ কি হ'ব, ৰাইট অফ ইচ আদাৰ হ'ব, হয়নে? আৰু যদি ডিটো আপোনাৰ কি হ'ব, নৰ্থ কৰে তেতিয়া কি হ'ব লাগিব, চিটো আপোনাৰ চাউথ হ'ব লাগিব, তেতিয়া আপোনাৰ কি হ'ব লাগিব, কণ্ডিশ্যনটো মিলিব। তাৰপিছত 2 নম্বৰ কণ্ডিশ্যনটো চাওক কি দিছে, 2 নম্বৰ কণ্ডিশ্যন দিছে যে এ হুই ইজ চিটিং এট দি কৰ্ণাৰ এণ্ড ইজ চিটিং টু দ্য লেফ্ট অফ চি, লেফ্ট অফ চি হ'ব লাগিব। গতিকে চাওক আমি এতিয়া ক্ৰুচিয়েল পইণ্ট এটা পাই গ'লোঁ, যে কৈছে যে এ বহিব কোণা কোণা এটাত আৰু কি হ'ব লাগিব, ছেকেণ্ড টু দ্য লেফ্ট অফ চি। গতিকে চাওঁ যদি মই এ ইয়াতে পুট কৰোঁ, এতিয়া কি হ'ব লাগিব, চিটো কৈছে চি এ হুই ইজ চিটিং এট দি কৰ্ণাৰ এণ্ড ইজ চিটিং ছেকেণ্ড টু দ্য লেফ্ট অফ চি, চিটো কি হ'ব লাগিব, ইমিডিয়েট ছেকেণ্ড টু দ্য লেফ্ট, ছেকেণ্ড টু দ্য লেফ্ট হ'ব লাগিব। গতিকে চিটো যদি মই ইয়াত পুট কৰিব লাগিব, তেতিয়া ছেকেণ্ড টু দ্য লেফ্ট কোনটো হ'ব আপোনাৰ, এওঁ হ'ব লাগিব তেতিয়া আপোনাৰ ইনচাইড অফ দ্য টেবল, ইনচাইড হ'লে লগে লগে কি হ'ব আপোনাৰ লেপটপ পৰি যাব, হয়নে? আৰু চিটো যদি মই ইয়াত পুট কৰোঁ তেতিয়া কি হ'ব লাগিব, ইয়াতে আপোনাৰ আউটচাইড হ'ব লাগিব। গতিকে মই আউটচাইড দি দিলোঁ, ইয়াতে আউটচাইড হৈ গ'ল, ছেকেণ্ড টু দ্য লেফ্ট হ'ব যেতিয়া। তাৰপিছত কৈছে ইজ ফেচিং ইনচাইড দ্য টেবুল, ই আকৌ কি হ'ব লাগিব, ইনচাইড হ'ব লাগিব, এণ্ড ইজ চিটিং টু দ্য ৰাইট অফ এ, ৰাইট হ'ব লাগিব, আকৌ ইয়েৰ আপোনাৰ কি হ'ব লাগিব, ৰাইট হ'ব লাগিব, হ'ব লাগিব। গতিকে এই ক্ষেত্ৰত চাওক ৰাইট হ'ব কাৰণে, এ ৰাইট হ'ব কাৰণে আপোনাৰ কি হ'ব লাগিব, হয় আপোনাৰ ইটো ইয়াত বহিব লাগিব, নহ'লে ইয়াত বহিব লাগিব। গতিকে যদি আমি এইটো যদি আপোনাৰ আউটচাইড কৰোঁ, লগে লগে কি হ'ব লাগিব, ইয়াতে ইটো ইয়াত আহি যাব, হয়নে, ইটো ইয়াত বহিব, আৰু কি হ'ব, ইনচাইড কৰি আছে মুখখন, মুখখন তেওঁ ইনচাইড কৰি আছে। তাৰপিছত কৈছে যে আপোনাৰ এফ এণ্ড বি আৰ ফেচিং ইন দ্য ছেম ডিৰেকশ্যন বাট আৰ নট চিটিং টুগেডাৰ। মানে কি হ'ব লাগিব, এফ আৰু বিটো আপোনাৰ ছেম ডিৰেকশ্যন কৰিব, কিন্তু আপোনাৰ একেলগে নবহিব বুলি কৈছে। আৰু প্ৰথম ষ্টেটমেণ্টটো কি দিছে চাওক, ইয়াত ষ্টেটমেণ্ট দিছে যে ডি এন চি আৰ চিটিং টু দি ৰাইট অফ ইচ আদাৰ। মানে কি হ'ব লাগিব, ডি আৰ চিটো একেলগে বহিব, হয়নে? গতিকে হয় ডি আৰ চিটো আপোনাৰ একেলগে বহিব, তেতিয়াহ'লে আপোনাৰ কি হ'ব লাগিব, ৰাইটত বহিব আপোনাৰ আপোনাৰ ডি হ'ব, ইয়াতে ডি বহিব, আৰু ইয়াতে আপোনাৰ কি হ'ব, লগালগ আপোনাৰ আউটৱাৰ্ড হ'ব, আউটৱাৰ্ড পিছত লগালগ চাওক আপোনাৰ চি আপোনাৰ ৰাইটত বহিছে ডি, আৰু ডি ৰাইটত বহিছে চি, গতিকে 2টা কণ্ডিশ্যন ফিল আপ হৈ গ'ল। আপোনাৰ আমাক কৈ দিছে যে 2টা আউটচাইড হ'ব, গতিকে এই 2টা আউটচাইড হৈ গ'ল, ডি আৰু এটো। এতিয়া চাগি গ'ল আপোনাৰ ইনচাইড, ইনচাইড হ'ব আপোনাৰ এইকেইটা,
এইকেইটা হ'ব ইনচাইড গোটেইকেইটা, 1, 2, 3, 4টা, 4টা আপোনাৰ হ'ব ইনচাইড। তাৰপাছত চাওক আপোনাৰ এফ আৰু বিটো আপোনাৰ চেম ডিৰেকশ্যন কৰি আছে, কিন্তু আপোনাৰ একেলগে ল'ব পাৰে, গতিকে আপোনাৰ কণ্ডিশ্যন হৈ গ'ল, গতিকে কণ্ডিশ্যন ফিল আপ হৈ গ'ল, আমাৰ চলিউশ্যনটো আমাৰ পাই গ'লোঁ। এতিয়া চাওঁ আমি কুৱেশ্যনলৈ যাওঁ, কুৱেশ্যনলৈ কি দিছে, হাউ মেনি পিপল আৰ চিটিং বিটুইন ডি এণ্ড ই হুৱেন কাউণ্টেড ক্লক ৱাইজ ফ্ৰম ডি। যদি আমি ডিৰ পৰা ক্লক ৱাইজ কৰোঁ তেনেহ'লে কিমানজন মানুহ বহে বুলি কৈছে, গতিকে ডি আৰু ইটো চাওক, এইটো ডি এইটো ই, হয়নে? গতিকে ডিৰ পৰা আমি যদি ক্লক ৱাইজ কৰোঁ লগে লগে কেইজন হ'ব চাওক, তিনিজন মানুহ বহিব, হয়নে? 1, 2, 3, চি এফ এ, তিনিজন মানুহ বহিব, গতিকে ইয়াত তিনিজন মানুহ পঠাই চাওক, তিনিজন মানুহ অপশ্যন চিত আছে, গতিকে এনচাৰ হ'ব ইয়াতে অপশ্যন চি। এতিয়া আমি চাওঁ 12 নম্বৰ কুৱেশ্যন কি সুধিছে, হুইজ ইমিডিয়েট ৰাইট অফ এ, আপোনাৰ ইমিডিয়েট ৰাইট এ কোন হয় সুধিছে, গতিকে এ চাওক ইমিডিয়েট ৰাইটটো আপোনাৰ কি বুলি ভাবে, এইটো ৰাইট চাইড হয়, এইটো ৰাইট, এৰ ইমিডিয়েট ৰাইট আপোনাৰ কি হৈছে, ই হৈছে, গতিকে ইয়াৰ কাৰণে অপশ্যন হ'ব অপশ্যন চি, হয়নে? অপশ্যন চিত আপোনাৰ ই আছে, গতিকে ইয়াৰ কাৰণে অপশ্যন চি হৈ যাব। গতিকে চাওক আমি 12, 11 আৰু 12, 13 কৰিলোঁ, এতিয়া আমি যাওঁ লাষ্টৰ ফালে চাওক এতিয়া কি দিছে, 8 পিপল এ বি চি ডি ই এফ জি এন এইচ আর সিটিং ইন এ স্কোয়ার টেবল, এইবার হয়েছে আমার স্কোয়ার টেবল, স্কোয়ার টেবল হবে এটা, 4 অফ দেম আর সিটিং এট দি কর্নার ফেসিং টুয়ার্ডস দি সেন্টার অফ দ্য টেবল, হোয়াইল দি আদার 4 আর সিটিং এট মিডিল ফেসিং আউটসাইড অফ দ্য আউটসাইড ফ্রম দি টেবল। গতিকে চাওক ইয়াতে আপনার কবলে গেলে গোটেই মানুহ 8জন মানুহ আছে, 8জন মানুহে আপনি কি কৰিছে, এটা স্কোয়ার টেবলত বহি আছে, আর স্কোয়ার টেবলত ইয়াত আপনার কোণাত বহি আছে আপনার, আর কিছুমান মানুহ আপনি কি কৰিছে, কর্নারত বহি আছে, আৰু যিসকলে বৰ্তমান যিবিলাক মানুহে আপোনাৰ কি হ'বলৈ কৰ্ণাৰত বহিছে ফেচিং টুৱাৰ্ড দি চেণ্টাৰ, যিবিলাক আপোনাৰ কৰ্ণাৰত বহিছে সেইসকল মানুহে কি কৰিছে আপোনাৰ কৰ্ণাৰত, মানে আপোনাৰ কি কৰিছে আপোনাৰ ফেচটো আপোনাৰ ইনচাইড হৈ আছে। তাৰপাছত কৈছে আপোনাৰ যিসকল মানুহে মিডিলত বহি আছে সেইবিলাক কি কৰিছে আপোনাৰ, সেইবিলাক কি কৰিছে আপোনাৰ মুখখন আপোনাৰ আউটচাইড কৰি আছে টেবুলৰ, টেবুলৰ আউটচাইড কৰি বহি আছে, গতিকে এনেকৈ পৰিচালনা দিছে। তো এইটো আপোনাৰ যেতিয়া হেৰি কৰিব আপোনাৰ কিবা কনফিউজন লাগিব, সেইটো কাৰণে কি কৰিব, এতিয়া আপুনি চলিউশ্যন ল'বৰ কাৰণে আপোনাৰ এটা আপুনি লাইন মাৰি লওক, তেতিয়া আপোনাৰ কাৰণে কি হ'ব, সুবিধা হ'ব। সেইটো কাৰণে চাওক ইয়াতে 8জন মানুহ আছে, হয়নে? 6টা পইণ্ট বনালোঁ আমি, আৰু এইটো হৈ যাব আপোনাৰ 1নম্বৰ পইণ্ট। আৰু এটা কণ্ডিশ্যন কৰিলোঁ, হয়নে, যে ভাল হ'ব আমাৰ কাৰণে, তাৰপিছত এইটো হৈ গ'ল কণ্ডিশ্যন। এতিয়া চাওঁ কি দিছে, সি সিট সেট দি ইমিডিয়েট রাইট অফ ই, তাৰপিছত দিছে হু ডাজ নট সিট ইন দ্য মিডিল অফ দি টেবল, ই কোনো ধৰণৰ কি হয় মিডিলত নবহে, গতিকে এটা ক্ৰুচিয়েল পইণ্ট আমি পাই গ'লোঁ যে ই কি কৰিব আপোনাৰ কি হ'ব লাগিব, কৰ্ণাৰত বহিব, গতিকে ইটো যদি আমি ইয়াতে পুট কৰোঁ, ইটো যদি আমি ইয়াতে পুট কৰোঁ, তাৰপিছত কৈছে সি সিট ইমিডিয়েট রাইট অফ ই, সি সিট ইমিডিয়েট রাইট, এতিয়া চাওক যিবিলাক কৰ্ণাৰত বহি আছে কৰ্ণাৰত সদায় কি হ'ব লাগিব, ইনচাইড কৰি আছে মুখখন, হয়নে? কৰ্ণাৰত সকলে আপোনাৰ কি কৰি আছে, ইনচাইড কৰি আছে, বাকী যিবিলাক মাজত বহিছে সেইবিলাক কি কৰি আছে, আউটচাইড কৰি আছে, মানে পইণ্টবিলাক ওলাই লওঁ, কৰ্ণাৰবিলাক ইনচাইড, কৰ্ণাৰ ইনচাইড আৰু মাজৰ কেইটা আউটচাইড, এতিয়া কৈছে চি চি টু দ্য ইমিডিয়েট ৰাইট অফ ই, গতিকে চিত আপোনাৰ চি বহিব ই ইমিডিয়েট ৰাইট অফ, গতিকে চিটো ইয়াত বহি যাব, ইমিডিয়েট ৰাইট হ'ব আপোনাৰ চি ইয়াতে। তাৰপিছত কৈছে হু ডাজ নট সিট ইন দ্য মিডিল অফ দি টেবল, কোনো মিডিলত নবহিব, গতিকে কৰ্ণাৰত বহি গ'ল, 2 পিপল 2 পাৰ্চনছ আৰ চিটিং বিটুইন এজেঞ্চি, 2 পাৰ্চন চিট বিটুইন এজেঞ্চি, গতিকে চাওক চিটো মই ইয়াত দিলোঁ, হয়নে? আকৌ কৈছে দুজন মানুহ বহিব এইচ আৰ চিৰ মাজত, গতিকে হয় আপোনাৰ এইটো ছাইডৰ পৰা হ'ব নহ'লে হয় এইটো ছাইডৰ পৰা হ'ব, গতিকে দুজন মানুহ যদি বহাওঁ তেতিয়া এইচটো আহি যাব ইয়াতে, হয়নে? আৰু যদি এইফালৰ পৰা যদি যাওঁ তেতিয়া লগালগ কি হ'ব, এইচটো আহি যাব ইয়াতে, হয়নে? দুজন মানুহ বহিব বুলি কৈছে। তাৰপিছত চাওক জি ইজ চিটিং ইমিডিয়েটলি লেফ্ট অফ এইচ, জি চিটিং ইমিডিয়েট লেফ্ট অফ এইচ, গতিকে চাওক জি ইয়াত বহিব, এইটো হ'ল ৰাইট চাইড, হয়নে? এইটো হ'ল লেফ্ট চাইড, গতিকে জিটো আহি যাব ইয়াত আহি যাব, ইমিডিয়েট লেফ্টত বহিব জি, আৰু জি ইমিডিয়েট লেফ্ট ইয়াত হৈ গ'ল, এইটো হৈ গ'ল। তাৰপিছত দিছে এফ ইজ চিটিং ছেকেণ্ড টু দ্য ৰাইট অফ এ, এফ ইজ চিটিং ছেকেণ্ড টু দ্য ৰাইট অফ এ, এইটো কণ্ডিশ্যনৰ বৰ্তমান আমি থৈ দিওঁ, কাৰণ আপোনাৰ কোনো ধৰণৰ আপুনি স্পেচিফিক পইণ্ট দিয়া যে ক'ৰবাত বহিব বুলি কৈছে কৰ্ণাৰ বা আপোনাৰ মিডিলত, সেইটো কাৰণে আমি 2 নম্বৰ কৈছিলোঁ যাওঁ। ইয়াত দিছে বি ইজ নট ফেচিং এৱে ফ্ৰম দি চেণ্টাৰ, বি কি হ'ব আপোনাৰ এৱে নকৰে, এৱে হ'লে আপোনাৰ এৱে নকৰে যেতিয়া কি হ'ব কৰ্ণাৰত বহিব, হয় এইটো কৰ্ণাৰ নহ'লে আপোনাৰ এইটো কৰ্ণাৰ, যিকোনো এটা কৰ্ণাৰত বহিব, কৰ্ণাৰত বহিব। তাৰপিছত কৈছে এ ইজ নট ইমিডিয়েট নেইবাৰ অফ ডি, এ ইজ নট ইমিডিয়েট নেইবাৰ অফ ডি, ডি ইমিডিয়েট নেইবাৰ হ'ব নোৱাৰে এ, গতিকে ক'বলৈ গ'লে আমাৰ চাৰিজন মানুহৰ এতিয়া বসাব লাগিব আমি ইয়াতে, হয়নে? ইয়াতে চাওক কি দিছে, এতিয়া বি ইজ নট ফেচিং এৱে ফ্ৰম দি চেণ্টাৰ, গতিকে আপোনাৰ এৱে ফ্ৰম দি চেণ্টাৰ হ'ব নোৱাৰে, গতিকে বি যদি মই ইয়াতে পুট কৰোঁ, বি যদি ইয়াতে পুট কৰোঁ,
চলিছে এইজ নট ইমিডিয়েট নেবার অফ ডি, ডি ইমিডিয়েট নেবার হ'ব নোৱাৰে, ডি ইমিডিয়েট হ'ব নোৱাৰে, গতিকে এইটো ইয়াত আহি যাব। তাৰপিছত কৈছে জি ছিটিং ইমিডিয়েট লেফ্ট অফ এইজ, অঁ এইটো হৈ গ'ল। এফ ইজ ছিটিং ছেকেণ্ড অফ দ্য ৰাইট অফ এ, এফ ইজ ছিটিং ছেকেণ্ড অফ দ্য ৰাইট অফ এ, ইয়াতে কৈছে যে চাওক যে আপোনাৰ এফ ইজ ছিটিং ছেকেণ্ড অফ দ্য ৰাইট অফ এ যদি হয়, তেন্তে চাওক আপোনাৰ এ যদি মই ইয়াত পুট কৰোঁ আপোনাৰ ছেকেণ্ড অফ দ্য ৰাইট হ'ব নোৱাৰে, আৰু যদি ইয়াত পুট কৰোঁ ইয়াতো হ'ব নোৱাৰে, গতিকে এইটো আমি ইয়াতে দিব লাগিব, মানে এইটো আমি ইয়াতে পুট কৰিব লাগিব, তেতিয়াহে আমি দিব। ইয়াত দিছে যে আপোনাৰ এফ ইজ ছিটিং ছেকেণ্ড অফ দ্য ৰাইট অফ এ, গতিকে এফটো ইয়াত আহি যাব, হয়নে, এফটো ইয়াত আহি গ'ল। তাৰপিছত দিছে বি যিকোনো এটা কোণত বহিব, হয়নে, বি ইজ নট ফেচিং এৱে ফ্ৰম দি চেণ্টাৰ এণ্ড এ ইজ নট ইমিডিয়েট নেবাৰ অফ ডি, গতিকে আমি ডিৰ ওচৰত আমি এটো দিব নোৱাৰিম, গতিকে বিটো আহি যাব ইয়াতে আৰু ডিটো আহি যাব ইয়াতে, মানে আমাৰ চলিউশ্যনটো ওলাই গ'ল। এতিয়া আমি কুৱেশ্যন লৈ যাওঁ, কি হৈছে, ফাইন আউট দি ইমিডিয়েট নেবাৰ অফ এ, ইমিডিয়েট নেবাৰ অফ এ কোন হয়, এ ইমিডিয়েট নেবাৰ কোন হয় আপোনাৰ, হয় বি নহ'লে ই হ'ব, হয়নে, বি আৰু ই এছ ইমিডিয়েট নেবাৰ, গতিকে ইমিডিয়েট নেবাৰ বি আৰু ই এছ আপোনাৰ অপশ্যন এ, গতিকে ইয়াৰ কাৰণে অপশ্যন এনচাৰ হ'ব অপশ্যন এ। আমি 2 নম্বৰ নেক্সটটো যাওঁ, নেক্সটটো কুৱেশ্যন কি সুধিছে, হু ইজ ইমিডিয়েট ৰাইট অফ চি, ইমিডিয়েট ৰাইট অফ চি আপোনাৰ চিৰ ইমিডিয়েট ৰাইটত কোনে বহিছে, চাওক চিৰ ইমিডিয়েট ৰাইটত ই বহি আছে, হয়নে, এইটো হ'ল চি, চিৰ ইমিডিয়েট ৰাইট হ'ল এইটো, গতিকে আপোনাৰ কি হ'ব অপশ্যন ইয়াতে কোনে হ'ব আপোনাৰ ই হ'ব, গতিকে আপোনাৰ ইটো হ'ব এনচাৰ, ইটো ক'ত আছে আপোনাৰ অপশ্যন বি। গতিকে 15টা কুৱেশ্যন চলভ কৰিলোঁ, 15টা কুৱেশ্যন গোটেই ছিটিং এৰেঞ্জমেণ্টৰ ওপৰত বেছ আছিল, আৰু গোটেইখিনি আপোনাৰ বেছিক বেছিকৰ কুৱেশ্যন আছিলে, বেছিক লেভেলৰ কুৱেশ্যন। ইয়াৰ পিছত যোনটো আপোনাৰ মোৰ ভিডিঅ' থাকিব, সেই ভিডিঅ'ত আপোনাৰ কি থাকিব আপোনাৰ ছিটিং এৰেঞ্জমেণ্টৰ, ইয়াৰ পিছত হাৰ লেভেলৰ যিমান কুৱেশ্যন সেই গোটেই কুৱেশ্যনবিলাক ডিছকাছ কৰিম। গতিকে আজি মই যিমান শিকালোঁ সেই গোটেই কুৱেশ্যনবিলাক পইণ্টবিলাক আপুনি পাৰিলে এবাৰ নোট কৰি ল'ব, আৰু ভিডিঅ'টো পাৰিলে যদি আপুনি যদি বুজি পোৱা নাই তেতিয়া ভিডিঅ'টো আকৌ এবাৰ মানে ৰিপিট কৰি চাব, তেতিয়া আপোনাৰ চাব আপোনাৰ বস্তুবিলাক ক্লিয়াৰ হ'ব আৰু লগালগ আপুনি চলিউশ্যন কৰিবলৈ সহজ হ'ব। আৰু পাৰিলে মই আপোনাক এটা ছাজেশ্যন দিম যে যিমান পাৰে আপোনালোকে ছিটিং এৰেঞ্জমেণ্টৰ যিমান কুৱেশ্যন আছে, যিমান আপোনাৰ এপছ আছে, এপছৰ পৰা আপুনি ডাউনলোড কৰি পেলাই প্ৰেক্টিচ কৰিব, মক টেষ্ট কৰিব, তেতিয়াহে আপোনাৰ কি হ'ব চাব ছিটিং এৰেঞ্জমেণ্টটো আৰু একেবাৰে সহজ হৈ পৰিব। আৰু ছিটিং এৰেঞ্জমেণ্ট প্ৰায় আপোনাৰ যিমান এক্সাম আছে গোটেই এক্সাম গোটেই এটা এক্সামত আহেই ছিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যন, গতিকে যিমান পাৰে প্ৰেক্টিচ কৰক আৰু চলিউশ্যনটো ওলাওক, আৰু চাব আপোনাৰ কাৰণে মাৰ্কছ পোৱাটো একেবাৰে সহজ হৈ পৰিব। গতিকে আজিৰ ভিতৰত মই ইমানতে সামৰিম, তাৰ আগতে মই কৈছোঁ যে মোৰ ইউটিউব চেনেলটো আপোনাৰ ফেচবুক আৰু তাৰপিছত আপোনাৰ ইনষ্টাগ্ৰামতে এভেইলেবল হৈ আছে, তাৰ আগতে আপুনি কি কৰিব, ফেচবুকত আপুনি ফ'ল' কৰি ল'ব, ইনষ্টাগ্ৰামতো ফ'ল' কৰি ল'ব, তেতিয়া আপোনালোকে যিমান মই ভিডিঅ' আপলোড কৰি নগ'লেও নটিফিকেশ্যনটো পাই যাব, তেতিয়া আপোনাৰ কাৰণে সুবিধা হ'ব, আৰু নিজৰ ফ্ৰেণ্ডৰ মাজতো শ্বেয়াৰ কৰিব যাতে তেখেতসকলে একেই মেছেজটো পায়, আৰু যিসকলে বৰ্তমান মোৰ ভিডিঅ'টো চাই আছে যদি ভাল পাইছে লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব যদি ছাবস্ক্ৰাইব কৰা নাই। গতিকে আজিৰ ভিডিঅ'ত মই ইমানতে সামৰিম, তাৰ আগতে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ গোটেই ভিডিঅ'টো স্কিপ নকৰাকৈ চোৱাৰ কাৰণে, গতিকে আজিৰ কাৰণে ভিডিঅ' মই ইমানতে সামৰিছোঁ, ধন্যবাদ, জয় হিন্দ।